নমস্কাৰ এন ডি টুৱেণ্টি ফ'ৰ চাই থকাৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদ্বীপ বাইলুং বৰুৱা আজি আমি ডিব্ৰুগড়ত আছোঁ ডিব্ৰুগড়ৰ পৰা আমি নিৰ্বাচন কেন্দ্ৰিক আমাৰ যি অনুষ্ঠান ৰাজপাত কাৰ এয়া আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ আমি গণতন্ত্ৰত ৰাইজেই ৰজা বুলি কওঁ আৰু ৰাইজে নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ এয়া অন্যতম এক বৃহৎ সুযোগ সেয়া হ'ল নিৰ্বাচন ভোটাধিকাৰ ডাঙৰ এপাত শক্তিশাল বুলি কোৱা হয় এবাৰ অস্ত্ৰ বুলি কোৱা হয় এই অস্ত্ৰৰে আমি সকলোৱে জানো যে তেওঁলোকে গাদী ওলট পালট কৰিব পাৰে গণতন্ত্ৰত তেওঁলোকৰ যি মূল্য তাক সঠিকভাৱে তেওঁলোকে অনুধাৱন কৰিব পাৰে আৰু এই সুযোগ আকৌ আহিছে লোকসভা নিৰ্বাচন দুহেজাৰ চৌব্বিছ এই দুহেজাৰ চৌব্বিছ চনত সকলো ৰাজনৈতিক দল সাজু হৈছে আৰু অসমৰ অন্যতম এটা গুৰুত্বপূৰ্ণ সমষ্টি ডিব্ৰুগড় লোকসভা সমষ্টিত আমি বৰ্তমান উপস্থিত আছোঁ ডিব্ৰুগড় লোকসভা সমষ্টিত আজি ডিব্ৰুগড় সদৰত আমি ইয়াৰ বাসিন্দাসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম ৰাজনৈতিক দলৰ প্ৰতিনিধিসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম আৰু প্ৰথমেই আমি ৰাজনৈতিক দলৰে হওক বা ইয়াৰ বিশিষ্ট নাগৰিকসকলকেই হওক আমি আমন্ত্ৰণ জনাইছিলোঁ যাতে তেওঁলোকে আমাৰ সৈতে থাকি নিজৰ মতামতখিনি দাঙি ধৰে ইয়াত মহিলাসকলো আছে বিভিন্ন প্ৰান্তৰ পৰা অহা বিভিন্ন সমষ্টিৰ পৰা অহা বিধানসভা সমষ্টিৰ পৰা অহা গণ্য মান্য ব্যক্তিসকল আছে আমি কথা পাতিবলৈ যত্ন কৰিছোঁ প্ৰথমে মই আমাৰ মাজত থকা ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী নেতা অসীম হাজৰিকা ডাঙৰীয়া তেখেতৰ কাষলৈ আহিব খুজিছোঁ মই আপোনালোকক পোনতেই কওঁ এতিয়ালৈ এতিয়ালৈ ডিব্ৰুগড়ত এন ডি টুৱেণ্টি ফ'ৰৰ এনেধৰণৰ বৃহৎ আয়োজনৰ এইটো দ্বিতীয় অনুষ্ঠান প্ৰথমটো অনুষ্ঠান আমি কৰিছিলোঁ সদৰে সমষ্টি আপোনালোকে সকলোৱে জানে আমি জিলাই জিলাই ঘূৰিছিলোঁ নিৰ্বাচন কেন্দ্ৰিক নাছিল উন্নয়নমুখী কথা বতৰাবোৰনো কেনেধৰণে হৈছিল বা উন্নয়ন যদি হোৱা নাই কিয় হোৱা নাই সেই সন্দৰ্ভত কথা পাতিছিলোঁ আজি আমি নিৰ্বাচন কেন্দ্ৰিক কথা পাতিবলৈ আহিছোঁ সদৰে সমষ্টিটো আমি বিৰোধীৰ উপস্থিতি বৰ দৃষ্টিকটো ৰূপত আমি দেখিছিলোঁ যে তেওঁলোকৰ কোনো উপস্থিত নাছিল বিৰোধী ঐক্য মঞ্চ হৈছে কিন্তু তেওঁলোকৰ এই ঐক্য বা তেওঁলোকৰ এই উপস্থিতি আজিও আমাৰ চকুত প্ৰতিফলিত হোৱা নাই এইবোৰ কথা ক'লে তেওঁলোকে কেতিয়াবা বেয়া পায় তেওঁলোকে গণতন্ত্ৰৰ আমি যিহেতু পক্ষত থাকি কথাবোৰ কওঁ তৎস্বত্তেও তেওঁলোকে কয় যে আমি এক পক্ষৰ কথা কৈছোঁ আজি মই এতিয়া দুটা পক্ষত তিনিটা পক্ষত যদি বিচাৰধাৰাখিনি লৈ যাবলৈ হয় তেওঁলোকৰ উপস্থিতি আজি ইয়াত এতিয়ালৈ আমি দেখিবলৈ পোৱা নাই যিটো দুৰ্ভাগ্যজনক যদি আহে আমি ভাল পাম আৰু যদি নাহে তেতিয়া উপায় নাই মই হাজৰিকা ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ ডিব্ৰুগড় সংসদীয় সমষ্টিত আমি সকলোৱে জানো যে প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টীৰ যিগৰাকী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী আৰু এই ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আজিৰ তাৰিখত ডিব্ৰুগড়ত অপ্ৰতিৰুদ্ধ বুলি কোৱা হৈছে যদিওবা আম আদমী পাৰ্টীৰ ইয়াত প্ৰাৰ্থী আছে আৰু এই বিৰোধী ঐক্যমঞ্চৰ অন্যতম অংশীদাৰ এ জে পিৰো এগৰাকী প্ৰাৰ্থী আছে এ জে পিৰ প্ৰাৰ্থী আছে আম আদমী পাৰ্টীৰ প্ৰাৰ্থী আছে কিন্তু তেওঁলোকৰ সমৰ্থক বা অনুগামী বা অনুৰাগী যিয়ে নকওক আমি ইয়াত কাকো পোৱা নাই যদি আহে আপোনালোকে হাতখন যদি দাঙি দেখুৱাই মই আপোনালোকৰ কথাবোৰ ল'বলৈ যত্ন কৰিম হাজৰিকা ডাঙৰীয়া এনেধৰণেই আপোনালোকে নিৰ্বাচনতো এটা ফলাফল পাম বুলি ভাবিছেনে যে বিৰোধীক এই মঞ্চখনত বাৰু আপোনালোকৰ এতিয়া ভয়ত অহা নাই নে আপোনালোকৰ ওচৰত টিকিব নোৱাৰিম বুলি অহা নাই মই নাজানো নিৰ্বাচনতো তেনেধৰণৰ ফলাফল হ'ব বুলি ভাবেনে আপোনালোকে মই পোনপ্ৰথমে এন ডি টুৱেণ্টি ফ'ৰ সমূহ দৰ্শকক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি যিটো প্ৰশ্ন মোক কৰিছে আমি সেই ছবিখনেই দেখা পাইছোঁ ডিব্ৰুগড় আমাৰ যি সংসদীয় যিটো সমষ্টি মাননীয় আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যিদিনাখন তেখেতে প্ৰথম টিকট পাই প্ৰথম ডিব্ৰুগড়লৈ আহিছিল বিমান বন্দৰৰ পৰা আমাৰ মান কটা ফিল্ডলৈ ৰাইজৰ যি উষ্ম আদৰণি স্বতস্ফুট হৈ আহি যিধৰণে বিভিন্ন জাতি জনগোষ্ঠী আহি তেখেতক আদৰণি জনাইছে সেইটোৱে আচলতে সেই ছবিখন আৰু এই ছবিখন এই ছবিখন তাকেই বুজাইছে যে আহি থকা ঊনৈছ এপ্ৰিল তাৰিখে যি ভোটদান প্ৰক্ৰিয়া হ'ব তাত আমি পাঁচ লাখতকৈ অধিক ভোটত যে জিকিম সেই কথাখিনি প্ৰতিষ্ঠা হৈছে হাত চাপৰিৰ জোৰৰ পৰা আপোনালোকে গম পাইছে নক'লেও হ'ব বঢ়াই যে ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থকৰ সংখ্যা বেছি আৰু ভাৰতীয় জনতা পাৰ্টীৰ যিসকল ইয়াত সমৰ্থক বা সদস্য তেওঁলোকে বিচাৰে যে সৰ্বানন্দ সোণোৱাল পাঁচ লাখতকৈও অধিক ভোটত জয়ী হৈ তেওঁ আকৌ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী হওক গুৰুত্বপূৰ্ণ দায়িত্ব ল'ভক সেয়া তেওঁলোকৰ মনৰ আশা কিন্তু মই এগৰাকী ইয়াত জ্যেষ্ঠ নাগৰিক আছে মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ যে আপুনি কোনো দলৰ সদস্য নহয় কিন্তু আপুনি কি দেখিছে এই নিৰ্বাচন কেনেধৰণে আমি প্ৰত্যক্ষ কৰিবলগীয়া হ'ব পাৰে নমস্কাৰ মই এন ডি টিভিৰ সমূহ কৰ্মকৰ্তালৈ ধন্যবাদ জনাইছোঁ আৰু বৰ্তমান আমি যি পাই আছো হেল্ল' হয় আমি বৰ্তমান যি পাইছোঁ সকলোখিনি আমি বিজেপিৰ পৰাই পাইছোঁ বুলি ক'ব লাগিব আমাৰ যি কি কি পাইছে কি কি পাইছে মানুহে জানক আমি তেওঁলোকেতো ক'বই যে আমাৰ দলে এইটো কৰিছে সেইটো কৰিছে আপুনি এগৰাকী নিৰপেক্ষ ব্যক্তি হিচাপে আপুনি কৈছে মই কওঁ আমি ৰাস্তা পদূলি এসময়ত বোকা গছকি গচকি স্কুল কলেজ মোৰ ল'ৰা ছোৱালীক পঠাইছিলোঁ সেই ৰাস্তা পদূলি আজি আমি সুকলমে নিজৰ এখন গাড়ী যোগাৰ কৰি আমি গাড়ীৰে অহা যোৱা কৰিব পৰা হ'লোঁ ৰাস্তা পদূলিৰ যি উন্নতি হ'ল ইয়াৰ পৰা আমি আগলৈও আমাৰ এই বিজেপি চৰকাৰখন আহি আমাক যেন আৰু উন্নতিৰ পথলৈ আগবঢ়াই নিয়ে ডিব্ৰুগড়ৰ এগৰাকী বাসিন্দাৰ মনৰ কথা মই চি পি এমৰ এগৰাকী প্ৰতিনিধি পাইছোঁ মই আপোনাক ধন্যবাদ জনাইছোঁ এই ভিৰৰ মাজত আপুনি যে আহি অন্তত বিৰোধী ঐক্যৰ মানটো যে ৰাখিবলৈ যত্ন কৰিছে মই আপোনাক ধন্যবাদ জনাইছোঁ আমি সেইটোৱে বিচাৰোঁ আপোনালোকে আহক প্ৰশ্নৰ মুখামুখি হওক বা আপোনালোকেনো কি কৰিব খুজিছে সেইখিনি আমিও জানো সকলোৱে জানো গতিকে ইয়াত এখন অৰিয়া এখন আমি দেখিবলৈ পাইছোঁৱে অৰিয়া চলি আছে ক'ত চলি আছে বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা অন্যতম অংশীদাৰ আম আদমী পাৰ্টীয়ে তিনিটা সমষ্টিত তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিলে আৰু তেজপুৰ ডিব্ৰুগড় গুৱাহাটী গুৱাহাটীৰগৰাকী তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিলে যাতে বিৰোধী ঐক্য মঞ্চৰ অকণমান শক্তিশালী হয় আৰু ভোট বিভাজন যাতে নহয় কিন্তু তেওঁলোকে আম আদমী পাৰ্টীয়ে লগে লগে অনুৰোধ জনালে কংগ্ৰেছ নেতৃত্বক যে আপোনালোকে আপোনালোকেও সদিচ্ছাটো প্ৰকাশ কৰক আমি যেনেকৈ গুৱাহাটীৰ প্ৰাৰ্থী প্ৰত্যাহাৰ কৰিছোঁ আপোনালোকে ডিব্ৰুগড় আৰু তেজপুৰৰ মানে শোণিতপুৰৰ প্ৰাৰ্থী প্ৰত্যাহাৰ কৰক কিন্তু তেওঁলোকে এতিয়ালৈ সেইটো কৰা নাই গতিকে বিৰোধী ঐক্য মঞ্চত থাকি এই যি অন্তৰ্কলহ যিখিনি আপোনালোকে প্ৰত্যক্ষ কৰিবলগীয়া হৈছে ক'ৰবাত হজমো কৰিবলগীয়া হৈছে সেইখিনিয়ে কিমান প্ৰভাৱ পেলাব বুলি ভাবে আজি আপোনাৰ যিটো বিৰোধী ঐক্য মঞ্চৰ আজি কথা কোৱা হৈছে আজি আপুনি যিটো প্ৰশ্ন কৰিছে যে অতি দুখজনকভাৱে আজি বিৰোধী ঐক্য মঞ্চৰ প্ৰতিনিধি মই প্ৰায় দেখিবলৈ পোৱা নাই কিন্তু দুৰ্ভাগ্যজনক এনেকুৱা সংবাদ মাধ্যমৰ অনুষ্ঠানবিলাকত বিৰোধীয়ে হওক বা আপোনাৰ শাসকীয় দলৰ প্ৰতিনিধি থকা বা জনসাধাৰণ থকাটো উচিত কথা প্ৰতি আমি ভাবোঁ কিন্তু আপোনাৰ যিটো বিৰোধী ঐক্য মঞ্চ কথা কৈছে যে আমি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদী চি পি এম দলে ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষ জুৰি আজি শাসকীয় দলৰ বিৰুদ্ধে ওৱান টু ওৱান প্ৰাৰ্থী থিয় কৰাৰ আমি সিদ্ধান্ত লৈছিলোঁ সৰ্বভাৰতীয়ভাৱে ক্ষেত্ৰতে হওক বা অসমৰ ক্ষেত্ৰতে হওক সেই ক্ষেত্ৰত আমি ভাৰতৰ কমিউনিষ্ট পাৰ্টীৰ মাছবাদীয়ে অসমতো আমি প্ৰথম চি পি এম দলেই এটা যাতে বিগ ব্ৰাডাৰ কংগ্ৰেছক বিগ ব্ৰাডাৰ হিচাপে লৈ অসমৰ যিবিলাক বিজেপি বিৰোধী দল আছে সেই দলবিলাক একত্ৰিত কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছিলোঁ আৰু সেই হিচাপত আমি যে বিৰোধী আপোনাৰ শাসকীয় দলখনৰ যিবিলাক কৰ্মকাণ্ড এই কথাবিলাক আছে সেই জনসাধাৰণতে তুলি ধৰিবৰ কাৰণে বিৰোধী ঐক্য মঞ্চ ঐক্য মঞ্চ গ কৰিছিলোঁ কিন্তু আমি চি পি এম দলে এই ঐক্য মঞ্চ গঠন কৰাৰ আগতেই যিহেতু আপোনাৰ ডিব্ৰুগড়টো অনুষ্ঠিত হৈছিলে আৰু বিভিন্ন ঠাইত অনুষ্ঠিত হৈছিলে তাতে আমি ভাৰতৰ কমিউনিষ্ট পাৰ্টী মাৰ্কছবাদীৰ তৰফৰ পৰা যিহেতুকে আমাৰ দুবাৰকৈ সাংসদ নিৰ্বাচিত হৈছিলে বৰপেটা সমষ্টি আমি বিচাৰিছিলোঁ আৰু আপোনাৰ ভূপেন বৰা ডাঙৰেও সেই সময়ত এটা গ্ৰীণ চিগনেল দিছিলে তাৰপিছত কিন্তু আমি যিটো দেখিবলৈ পালোঁ এতিয়ালৈকে কিন্তু সৰভুক সময়ত যিটো আমি প্ৰাৰ্থী থিয় কৰালোঁ আমাৰ প্ৰ বৰ্তমানৰ বিধায়ক কৰ্ম মনোৰঞ্জন তালুকদাৰক আমি প্ৰাৰ্থী হিচাপে বিবেচনা কৰিছোঁ আৰু আমি কংগ্ৰেছকো কৈছোঁ ইতিমধ্যে অসমৰ বিভিন্ন বুদ্ধিজীৱী সাহিত্যিক সকলোৱে যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী উঠাই ল'বলৈ আহ্বান জনাইছে আমিও আশা কৰিছোঁ যে কংগ্ৰেছে যি বিগবাদাৰৰ যি ভূমিকা সেই পালন কৰি আপোনাৰ চি পি এম দলকে হওক বা আম আদমী পাৰ্টিকে হওক সকলোকে যদি আপোনাৰ সমষ্টিবিলাক এৰি দি তেওঁলোকৰ যি যি ভূমিকা পালন কৰিবলৈ এজন এজন বিজেপি এজন বিৰোধী এজন বিজেপি এজন বিৰোধী হ'লে তেতিয়া আপোনাৰ লক্ষণীয় হ'লে ডিব্ৰুগড়ত যদি তেনেধৰণে নহয় কাৰণ ইয়াত দুগৰাকী বিৰোধীৰ দুগৰাকী প্ৰাৰ্থী হ'ল এগৰাকী আম আদমী পাৰ্টীৰ প্ৰাৰ্থী হ'ল তেওঁলোকো অংশীদাৰ যদিওবা অৰিয়া অৰি চলি আছে আন এগৰাকী এ জে পিৰ প্ৰাৰ্থী হ'ল গতিকে যদি ডিব্ৰুগড়ত এজন প্ৰাৰ্থী নহয় সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে সমস্যা আছে সমস্যা আপোনাৰ কিন্তু ভোট যিটো ভোট বিভাজন হ'ব ভোট বিভাজনটো হ'বই কাৰণ আমি আগতেও কৈছোঁ আপোনাৰ কেজৰিৱাল ডাঙৰেও আপোনাৰ বিভিন্ন জিলাৰ লগত কংগ্ৰেছৰ সৈতে ইতিমধ্যে আপোনাৰ চিট বুজাবুজি কৰিছে পাঞ্জাৱ হওক দিল্লী হওক তেনেকুৱা আপোনাৰ কৰিছে কিন্তু অসমৰ ক্ষেত্ৰত তেখেতে আপোনাৰ বহুত এই ৰিকুৱেষ্ট কৰাৰ পিছত গুৱাহাটীৰ চিটটো আপোনাৰ তেখেতে এৰি দিবলৈ এৰি দিছে আৰু আমি দাবী কৰিছিলোঁ যে আপোনাৰ শেষ পৰ্যায়লৈকে আমি আশা কৰিছোঁ আম আদমী পাৰ্টীয়ে ৰামেশ্বৰ ধনোৱাৰ পদটো উঠাই ল'ব আমি আশাবাদী মনোজ ধনোৱাৰ মনোজ ধনী মনোজ ধনোৱাৰ তেখেত পদটো উঠাই ল'ব বুলি আমি আশাবাদী ঠিক আছে আপোনালোকে বিচাৰিছে মনোজ ধনৰ পদ তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব এতিয়া কাৰ কথা কোনে শুনিব বিৰোধীৰ মাজত সেইটো এটা পৰিৱেশ হৈ আছে কিন্তু আমি আপোনালোকক জনাওঁ যে ইয়াত আজি আকৌ কৈছোঁ ভাৰতীয় জনতা পাৰ্টীৰে সৰহসংখ্যক ইয়াত সমৰ্থক আহি আছে গতিকে আমি যি দলৰে নহওক আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আহিছে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে নিজৰ মনৰ কথাখিনি ক'বলৈ আহিছে আমি ইয়াত মই দেখিছোঁ যে সংখ্যালঘুৰ আমাৰ সম্প্ৰদায়ৰ যথেষ্টখিনি লোক আছে গতিকে ডিব্ৰুগড়ত বৰ মই দুদিনমান আগতে যেতিয়া দেখিছিলোঁ যে ইয়াত কংগ্ৰেছত কংগ্ৰেছৰ যিটো মূল ভেটি বুলি কোৱা হয় সংখ্যালঘু এটা সময়ত চাহ জনগোষ্ঠীয় লোকসকল চাহ জনগোষ্ঠীয় লোকসকল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি তেওঁলোক আকৰ্ষিত হৈছে কাম কাজবোৰ হৈছে বুলি তেওঁলোকে দাবী কৰে আৰু একেধৰণে আমি এই কথাখিনিও ক'ব লাগিব যে সংখ্যালঘু লোকসকলেও কংগ্ৰেছৰ প্ৰতিয়ে তেওঁলোকৰ সমৰ্থন আছে বুলি তেওঁলোকে বিভিন্ন সময়ত প্ৰতিষ্ঠা কৰিব খোজে কিন্তু ডিব্ৰুগড়ত অকণমান ব্যতিক্ৰম হৈছে যেতিয়াই সৰ্বানন্দ সোণোৱাল ইয়াৰ প্ৰাৰ্থী বুলি সকলোৱে অৱগত হ'ল তেতিয়াই যথেষ্ট সংখ্যক সংখ্যালঘু লোক যিসকলে খিলঞ্জীয়া সংখ্যালঘু লোক তেওঁলোকে কংগ্ৰেছৰ সদস্য পদ ত্যাগ কৰিলে আৰু ভাৰতীয় জনতা পাৰ্টীত তেওঁলোক চামিল হ'ল বুলি আমি জানিব পাৰিছোঁ গতিকে মই যদি তেওঁলোকৰ কাষলৈ অকণমান যাব পাৰোঁ বা তেওঁলোকৰ কাষলৈ যোৱাৰ পূৰ্বে মই আপোনাৰ কাষলৈ আহিছোঁ আপুনিও যিহেতু সংখ্যালঘু বৰ্ডৰ আপুনি সভাপতি হিচাপে আছে কেনেধৰণৰ চিন্তাৰে সংখ্যালঘু লোকসকল সৰ্বানন্দ সোণোৱাল বা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আকৰ্ষিত হ'ল চাওক পোনপ্ৰথমে মই এন ডি টুৱেণ্টি ফ'ৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি আপুনি দেখা পাইছে যি সংখ্যালঘু ৰাইজ ওলাই আহিছে এইফালে সেইফালে ইয়াত সৰ্বাদাৰ কাৰণে মানে এনেকুৱা হৈছে কিছুমান মানে ছিনিয়ৰ মানুহ যোনে যোন মানুহবিলাক জড়িত নাই দলৰ লগত মোৰ ওচৰলৈ ফোন কৰিছে যে আমাক কিবা এটা দায়িত্ব দিয়ে আমি সৰ্বাদাৰ কাৰণে আমি কাম কৰিম আজি এই অনুষ্ঠানৰ পৰা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ কংগ্ৰেছে আৰু মাইনৰিটি মানুহক বেকৱাৰ্ড কৰি ইউজ কৰিব নোৱাৰে তাৰমানে এইটো এনে এনেধৰণে আমি ভাবিব পাৰোঁ নেকি যে খিলঞ্জীয়া মুছলমানসকলৰ জৰীপ বা তেওঁলোকৰ যিহেতু এটা আত্মপৰিচয় প্ৰতিষ্ঠাৰ দীৰ্ঘদিন ধৰি তেওঁলোকৰ এটা এখন সংগ্ৰাম চলি আছিল সেই কথাখিনিৰ কাৰণে বিজেপিৰ প্ৰতি বা ইয়াত বিশেষকৈ প্ৰাৰ্থীগৰাকীৰ প্ৰতি আপোনালোক আকৰ্ষিত হৈছে চাওক কথাটো এনেকুৱা হয় আপোনাৰ কিছুমান ভিডিঅ' এডিট কৰা থাকে আৰু কংগ্ৰেছে সেইখিনি প্ৰচাৰ কৰে আৰু এটা এটা এৰিয়াত যিহেতু সমষ্টিত এৰিয়াত তেনেকৈ মানুহৰ মাইণ্ডটো ৱাছ কৰে যিহেতু মই নিজেই টু থাউজেণ্ড ফ'ৰ্টিনৰলৈকে কংগ্ৰেছত আছিলোঁ তো সেই হিচাপে তেওঁলোকে এইবিলাক যোনবিলাক পলিটিক্স এৰিয়াত ইউজ কৰে এইটো মই জিলা সভাপতি থকাৰ অৱস্থাত সেইটো ইউজ কৰিবলৈ তেওঁলোকে নোৱাৰে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় মই ইয়াত থকা বাইদেউ এগৰাকীৰ কাষলৈ আহিছোঁ আপোনাৰ কাষলৈ আহিছোঁ অকণমান থিয় দিলে ভাল হ'ব যে আপোনালোকে সকলোৱে সদল বলে আজি ওলাই আহিছে খিলঞ্জীয়া যিসকল আমাৰ সংখ্যালঘু ৰাইজ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি তেওঁলোকৰ এটা সমৰ্থন আপোনালোকে পোষণ কৰিছে কিয় সেই কথাখিনি অকণমান জানিব খুজিছোঁ সততে ভাৰতীয় জনতা পাৰ্টী হিন্দুত্ববাদী দল গেৰুৱা দল এনেধৰণে কোৱা হয় কিন্তু সংখ্যালঘু লোকসকল আকৰ্ষিত হোৱাৰ কাৰণ কি প্ৰথমতে মই এন টি টি টুৱেণ্টি ফ'ৰ কাৰণে মোক হেৰি জনাইছোঁ ধন্যবাদ জনাইছোঁ মই প্ৰথমতে বেছি সময় মোৰ ধৰক আহিছোঁ ৰাজনীতি মোৰ বেছি সময়ো হোৱা নাই আৰু এই বৰ্তমান যিসকল যি মানে মানে বিজেপি হয় মানে হেৰি হৈছে তেওঁলোকৰ মানে কি আজি আমি বহুতখিনি অৰিহণা পাইছোঁ তেওঁলোকৰ পৰা আজি আমাৰ সংখ্যালঘু মৰ্চাৰ মানে কি হয় বহুত পিছপৰা বুলি জাতি বুলিয়ে ভাবে কিন্তু মোৰ সময়ত মানে মই বিচাৰিছোঁ যে আজি এই বিজেপি চৰকাৰ দিনত আমি এই সংখ্যালঘু মৰ্চা ৰাজ্য যে আগবাঢ়ি যাব পাৰে সেইটো মই কামনা কৰিছো আমি যেতিয়া বিচাৰিবলৈ যাওঁ তেতিয়া আমাক বহুত ক্ষেত্ৰতে নেগলেক্ট কৰা হয় সেইটো কাৰণে আমি বহুত ক্ষেত্ৰত আগবাঢ়ি যাবলৈ যাওঁতে আমি সংকোচ বোধ হয় বহুত মানুহ পিছ পৰি আহিব লগা হৈ যায় আৰু সেইটো বৰ্তমান হৈও আছে যাতে আমি মই বিচাৰিছো সেইটো যাতে নহওক মানে আমি সমভাৱে গোটেইখিনি আগবাঢ়ি যাব পাৰোঁ সেইটোৱে মই কামনা কৰিছোঁ আৰু এইটো বিজেপি চৰকাৰ সেইখিনি হ'ব বুলি মই আশা কৰিছোঁ ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ অকণমান যদি আপুনি বেয়া নাপায় দুটামান কথা জানিব খুজিছোঁ যিধৰণে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ তিনিটা লাখৰ পৰা আৰম্ভ কৰি বিভিন্ন বিষয় এতিয়া সম ন্যায় সংহিতা ইউ চি চি ইউনিফৰ্ম চিভিল ক'ড এনেধৰণৰ বিষয়বোৰ ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ প্ৰত্যেকগৰাকী নেতাৰ মুখে মুখে আৰু সেই ব্যৱস্থাপনাসমূহ আৰম্ভ হ'বলৈ আৰম্ভ কৰিছে মই সেইকাৰণে আপোনালোক আকৰ্ষিত হৈছে নেকি যিটো মুখ্যমন্ত্ৰীয়ে কৈ থাকে যে মুছলমান মহিলাসকলে বিশেষকৈ আৰু সন্তানসকলে বিশেষকৈ ছোৱালী সন্তানসকলে কিশোৰীসকলে তেওঁলোকে যেতিয়া ভোটাধিকাৰ পাবগৈ এটা সময়ত গৈ তেওঁলোকে মহিলাসকলেতো দিবই আৰু যিসকল কিশোৰী বাল্য বিবাহৰ বলি হ'ব লগা হয় বিভিন্ন সময়ত গতিকে তেওঁলোক যেতিয়া তেওঁলোকে ভোটাধিকাৰ পাব এটা সময়ত গৈ ওঠৰ বছৰ হোৱাৰ পাছত তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিকেই আঁকোৱালি ল'ব সমৰ্থন দিব মুখ্যমন্ত্ৰীয়ে কৈ থাকে বা ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বই কৈ থাকে সেই কথাখিনিহে নেকি আচলতে নে কি নহয় ছাৰ মানুহে আচলতে কথা কি এটা বয়স থাকে বয়স অনুযাতি মানুহৰ নিজৰ মাক বাপেকো এটা দায়িত্ব দিব লাগে যে ছোৱালীজনীৰ মোৰ বয়স হৈছে এই ল'ৰাটোৰ লগত দিব লাগে ল'ৰাৰ ছোৱালীৰ বয়সটো মিলিব লাগে মানুহ নিমিলাকৈ ল'ৰা ছোৱালীক এৰি দিয়া হয় এৰি দিয়াই ল'ৰা ছোৱালী নিজৰ ইচ্ছাত এইবোৰ কাম কৰে এইটো কৰাৰ পাছত বহুতখিনি অঘটন হয় বহুতখিনি কষ্ট পায় কষ্ট পাই মেলি তেতিয়া মানুহে তালাকৰ নিচা নাহি যায় তালাকটো কোৱাটো ধেমালি কথা নহয় তালাক বহুত ডাঙৰ বস্তু কিন্তু মানি নলয় আজিকালি মানে তালাকটো এনেকুৱা হৈ গৈছে দাইল ভাত পৰাপক্ষত মাক বাপেকো দিব লাগে গৈছে কেলে ইমান টাইমত অহা নাই এইটো অলপ চাবও লাগে মানুহে সেইবোৰ নাচাই নেমেলে মানুহে চৰকাৰক দুখ দিয়ে চৰকাৰে সিমান খিনি চকু দিব নোৱাৰে কাৰ লৰা ছোৱালী কত গৈছে কি কৰিছে সেইটো আপোনালোকে সেইকাৰণে ভাবিছে যে এতিয়া চৰকাৰ কঠোৰ হোৱাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ ভাৰতীয় জনতা পাৰ্টীয়ে সংখ্যালঘু লোকসকলৰ কাৰণে কিছু কাম কৰিব বুলি আপোনালোকে ভাবে এনেধৰণে এই যিবোৰ অন্যায় বা যিবোৰ কিছু অনিয়ম হৈ আছিল এইবোৰ যাতে নোহোৱা হয় সেইটো আপোনালোকে ভাবে মানে ঠিক আছে ধন্যবাদ আৰু কোনোবাই ক'ব খুজিব ঠিক আছে মই আহি আছোঁ মই আহিব খুজিছোঁ এইবাৰ অন্যতম এটা এই ডিব্ৰুগড় সংসদীয় সমষ্টিত বিশেষ প্ৰভাৱ থকা জনগোষ্ঠী চাহ জনগোষ্ঠী গতিকে চাহ জনগোষ্ঠীৰ অন্যতম ইয়াত ভোট বেংক বুলি কোৱা হয় গতিকে শাসক বিৰোধী সকলোৰে লক্ষ্য হৈ পৰে যে চাহ জনগোষ্ঠীৰ ৰাইজৰ ভোটটো কেনেকৈ পোৱা যায় গৰিষ্ঠ সংখ্যক ভোট কেনেকৈ তেওঁলোকে আজৰি আনিব পাৰে মই চাহ জনগোষ্ঠীৰ কাৰণে কোৱা হৈছে যে ভাৰতীয় জনতা পাৰ্টীয়ে যি কৰিছে ইয়াৰ পূৰ্বে নিজকে চাহ জনগোষ্ঠীৰ ত্ৰাণকৰ্তা বুলি কোৱা কংগ্ৰেছ বা আন দলসমূহে তেনেধৰণে কৰিব পৰা নাই কি কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে যাৰ কাৰণে চাহ জনগোষ্ঠীয় ৰাইজ আজি ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত থাকিব বুলি আপোনালোকে বিশ্বাস কৰে প্ৰথমে আপোনালোকক এন ডি টুৱেণ্টি ফ'ৰৰ সামাজিক মাধ্যম মই ধন্যবাদ জনাইছোঁ আৰু সমূহ ৰাইজক বিভিন্ন ৰাজনৈতিক দলৰ পৰা আহিছে আমাৰ পাৰ্টীৰ ফালৰ পৰা আহিছে আৰু বিশিষ্ট ব্যক্তি কিছুমান আহিছে সমাজকৰ্মী সকলোকে আজিৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ ভাৰতীয় জনতা পাৰ্টী হৈ যিহেতু প্ৰশ্নটো মোক কৰিলে যে আমাৰ চাহ জনগোষ্ঠীৰ ৰাইজে বিজেপি কি কি কাম কৰিলে বা আগত যি চৰকাৰ আছিলে কাম কি কৰা নাই গতিকে মই ভাবোঁ আমাৰ যিজন কেণ্ডিডেট আমাৰ ডিব্ৰুগড় লোকসভা যিজন কেণ্ডিডেট যেখন যিহেতু মুখ্যমন্ত্ৰী আছিলে তেখেতে প্ৰথমে তেখেতে বাগিচাৰ কাৰণে কিন্তু বহুতখিনি কাম কৰিলে আপোনালোকে জানে আঠশ বাগান আছে আমাৰ অসমত আঠশ বাগানত আঠশ ৰাস্তা দিছে এক কোটি টকাকৈ মানে আঠ আঠ কোটি আঠশ কোটি টকা ৰাস্তা দিছে আমাৰ বিশেষকৈ শ্ৰমিকসকলৰ কাৰণে একাউণ্টৰ ব্যৱস্থা নাছিলে আৰু এই একাউণ্টটো নোখোলাৰ কাৰণে আমাৰ যিসকল শ্ৰমিকসকলে যি কাম কৰি তেখেতে যেতিয়ালৈ চেকবিলাক পায় সেই দালালবিলাকে কিন্তু খাবলৈ ধৰে কিন্তু একাউণ্টটো খুলি দিয়াৰ কাৰণে তেখেতসকলে নিজেই বেংকত একাউণ্টত জমা দি কিনে নিজৰ যি মেহনতৰ টকাও তেখেত ধুনীয়াকৈ আনিব পাৰে আৰু বেংকমুখী কৰিছে আমাৰ এই চৰকাৰখনে গতিকে বিজেপিক সেইকাৰণে আমাৰ ৰাইজে এতিয়া ভাল পাইছে আৰু বিজেপিক আমাৰ যিজন প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীগৰাকীক হাণ্ড্ৰেড পাৰ্চেণ্ট আমাৰ বাগানৰ ভোট তেখেতে পাব কাৰণ তেখেতে বহুত কাম কৰি গৈছিলে তেখেতৰ মুখ্যমন্ত্ৰী থাকোঁতে তেখেতে আমাক ৰাস্তা বনাই দিছে তেখেতে আমাৰ বিজুলী বাতিৰ যোগান তেখেতৰ দিনতে হৈছিলে আমাৰ শিক্ষা শিক্ষাৰ ক্ষেত্ৰত এশ এশ ঊনৈছটা আমাৰ হাই স্কুল দিছিলে কোনোদিনে কোনো চৰকাৰে আমাৰ পিতৃ মাজী হওক পৱন সিং গাটোৱাৰীয়ে হওক তেখেতসকলে কিন্তু আমাৰ শিক্ষা ব্যৱস্থা মানদণ্ডত কৰিবৰ কাৰণে তেখেতসকলে নিবিচাৰিছিলে কিন্তু আমাৰ আমাৰ জাতিৰ যিসকল মানে লিডাৰবিলাকে তেখেতে নকৰিলে কিন্তু আমাৰ হৰৱেন্দ্ৰ সোণ ডাঙৰীয়াই তেখেতে এইখিনি কাম কৰাৰ কাৰণে আজি ৰাইজে তেখেতৰ লগত আছে আৰু সদায় থাকিব আৰু আমাৰ যিহেতু চাৰি চাৰি মে' মাহত তেখেতে যি ৰিজাল্ট দিব তেখেতে আমাৰ চাহ জনগোষ্ঠীৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট ভোট পাব আৰু আমি ছয় লাখ ভোটত জিকাম পাঁচ লাখ নহয় ছয় লাখ টাৰ্গেট পাঁচ লাখ নহয় জিকিব গতিকে মই এতিয়া একাধিক ক্ৰমে মই অকণমান আহিব খুজিছোঁ বাকী সকলোৰে কাষলৈ আহিম আপোনালোকে এতিয়া ক'ব লাগে যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কিয় জিকিব আপোনালোকৰ ইয়াত দহটা বিধানসভা সমষ্টি আছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত গতিকে প্ৰায়কেইটাতে আপোনালোকৰে বিধায়ক সেইটোৱে এটা কাৰণ নে প্ৰত্যাহ্বান আহিব নে জিকিব যদি কিয় জিকিব কিয় মানুহে তেওঁক ভোট দিব পোনপ্ৰথমে মই এন ডি টুৱেণ্টি ফ'ৰক সমূহকৰ্তাক সমূহ কৰ্মকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াত ইয়াত উপস্থিত সকলোকে মই অভিনন্দন জ্ঞাপন কৰিছোঁ আচলতে এইখন ইয়াত কৈছে ৰাজপাটকাৰ ৰাজপাট ভাৰতীয় জনতা পাৰ্টীৰ যিহেতু আজি ইয়াৰ উপস্থিতিয়ে প্ৰমাণ কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজপাট কাৰণ আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ যি আমাৰ বিকাশৰ যি যাত্ৰাত ধাৱমান হৈছে সেইটোৱে প্ৰমাণ কৰিছে কাৰণ আমি অকল মুখেৰে কথা ক'বলৈ আমি ইয়ালৈ অহা নাই আমি তথ্য সহকাৰে আমি ইয়াত সকলোখিনিয়ে উপস্থিত হৈছোঁ কাৰণ আমাৰ যি আপুনি কিছু সময় পূৰ্বে আমাৰ যি মাইনৰিটি মৰ্চাৰ মহিলাসকলক কৈছিলে যে আপোনালোকে যি আমাৰ বিয়া মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে তেওঁলোকে মাত্ৰ বিয়া বিয়া ডাঙৰ হৈ পেলাই এডাল চোৱাৰ পাছত যিটো অকল বিজেপিক ভোট দিবৰ কাৰণেহে তেওঁলোকক এই কথাখিনি কৈ থাকে নেকি এই কথাখিনি আচলতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ যি দূৰদৰ্শী চিন্তা আৰু আমাৰ বৰ্তমান বিগত সময়ৰ যি ষাঠি বছৰ শাসনকালত কংগ্ৰেছে যিখিনি আমাৰ মানুহক ঠগি গৈছে প্ৰবঞ্চনা কৰি গৈছে আৰু যি আমাৰ সংখ্যালঘু মাইনৰিটি মৰ্চাক যেনেধৰণে ব্যৱহাৰ কৰিছিলে সেই ক্ষেত্ৰত তেওঁ আমাৰ সদায় দূৰদৰ্শী চিন্তাৰে তেখেতে এই মানুহ মহিলা চাইল্ড মেৰিজটো ৰোধ কৰিবৰ ক্ষেত্ৰত এই ব্যৱস্থাপনাখিনি গ্ৰহণ কৰিছে আৰু তেওঁলোকক যিটো কৈছে ওঠৰ বছৰ এডাল তেওঁলোকলৈ ওঠৰ বছৰ এইটো কাৰণে কাৰণ আমি আমাৰ মোৰ মোৰ এগৰাকী ছোৱালী আছে ওঠৰ বছৰ যেতিয়ালৈকে নহয় সেই ছোৱালীগৰাকীয়ে মা দেউতাকৰ সান্দি্য থাকে গতিকে বহু কথা নাজানিব পাৰে কোনটো ভাল বেয়া সেইখিনি বস্তু জানিব পাৰে গতিকে আমাৰ সকলো আমাৰ চৰকাৰখনে জাতি জনগোষ্ঠী ভাষা ভাষী নিৰ্বিশেষে কাম কৰি আহিছে গতিকে সেই সকলো সেইসকল মহিলাৰ ক্ষেত্ৰত চিন্তা কৰিছে যে আমাৰ সন্তান মানে কন্যা সন্তানসকলে সেইটো সময়লৈকে বুজা পৰা হ'ব আৰু আমাৰ শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকক গুৰুত্ব প্ৰদান দিবৰ কাৰণে আমাৰ চৰকাৰে এই ব্যৱস্থাপনা কৰিছে আৰু আঁচনিৰ ক্ষেত্ৰতো আমি নকওঁ আঁচনি কথা যদি মই কৈ গৈ কৈ আজি আমাৰ লোকসভা নিৰ্বাচনে শেষ হৈ যাব এখন মোৰ ইতিহাস হ'ব চৰকাৰৰ ইমানেই আঁচনি সম্পূৰ্ণ আজি যদি আঁচনি কাৰ্যকৰী নহয় আজি প্ৰথম কথা হৈছে কংগ্ৰেছৰ দিনত আমাৰ মধ্যভোগী আছিলে আমাৰ বিজেপি চৰকাৰৰ দিনত কোনো মেডিয়েটৰ নাই মধ্যভোগী নাই কাৰণ আমাৰ ডিজিটেলাইজ হৈছে প্ৰতিটো বস্তুৱে আমাৰ চৰকাৰে যি আঁচনি দিছে বেংকিং কৰিছে বেটী বেচাও বেটি পঢ়াও সকলোৰে ক্ষেত্ৰত আমাৰ আজি স্কুলৰ ক্ষেত্ৰত ব্যৱস্থাপনা এডমিশ্যন ফ্ৰী কিতাপ ফ্ৰী তাৰপিছত আমাৰ অৰুণোদয় আঁচনি মহিলাৰ ক্ষেত্ৰত হয় আপোনাক নকওঁ যে মই হাণ্ড্ৰেড পাৰ্চেণ্ট ইমপ্লিমেণ্টেচন হৈছে ইমপ্লিমেণ্টেড হ'বলৈ বাকী হৈছে কিন্তু হৈছে কাৰণ আমাৰ প্ৰতি আমাৰ পাঁচ সমান নহয় সমান হোৱাৰ ক্ষেত্ৰত আমি আমি যিখিনি কাম চৰকাৰে আমাৰ আপুনি কৈছে যে দহজন বিধায়ক আছে কাৰণে জিকিব কাৰণ দহটা সমষ্টিত দহজন বিধায়কে অহৰহ প্ৰচেষ্টাত কাম কৰি আহিছে আমাৰ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰত যিমানখিনি আঁচনি হৈছে চৈধ্য চনৰ আগলৈকে মাত্ৰ মাত্ৰ পাঁচটা আমাৰ মেট্ৰ ৰেলৱে আছিলে কিন্তু এতিয়া আমাৰ টুৱেণ্টি ওৱান গতিকে আমাৰ প্ৰতিটো ক্ষেত্ৰতে প্ৰতিটো ছেক্টৰতে ডেভেলপমেণ্ট হৈছে এইখিনি কথা কাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যে জিত আজি এইখিনিতে প্ৰমাণ কৰি দিছো মোৰ কাষত মোৰ অন্যতম এগৰাকী অগ্ৰজ সতীৰ্থ অনিল পোদাৰ ডাঙৰীয়া আছে অনিল পোদাৰ ডাঙৰীয়া আমি দীৰ্ঘদিন ধৰি এই ক্ষেত্ৰখনত আছোঁ আমি আপোনাক আগৰে পৰা পাই আছোঁ আজি ডিব্ৰুগড়ৰ অন্যতম এগৰাকী মই যদি কওঁ বীট চকু হিচাপে আপোনাক মই ক'ব পাৰোঁ ডিব্ৰুগড়ৰ অন্যতম এগৰাকী বীট চকু এই ডিব্ৰুগড় সংসদীয় সমষ্টিটোত আজি বিৰোধী ঐক্য মঞ্চৰ পৰা মাত্ৰ এগৰাকী আছে বাকী মই নেদেখিলোঁ নাপালোঁ কিন্তু আপুনি কি দেখিছে আপোনাৰ বিদ চকুৰে কি দেখিছে অকণমান যদি থিয় হয় ৰাজীৱ ডিব্ৰুগড় লোকসভা সমষ্টি সঁচাকৈ ক'ব লাগিব অসমৰ ভিতৰতে এক সন্মানীয় সমষ্টি আৰু ইয়াত দেখা গৈছে বিগত সময়ত যিদৰে এক ভোটিং পেটাৰ্ণ আছিল ৰাইজৰ যি সমস্যাসমূহৰ দিশত যি প্ৰতিনিধি জনপ্ৰতিনিধিসকলে তেওঁলোকে যি ধৰণে উন্নয়নৰ কথা কৈ তেওঁলোকে প্ৰতাৰণা কৰিছিল বুলি ক'ব লাগিব বিগত সময়ত আৰু তাৰ পিছৰ পৰা ক্ৰমান্বয়ে এতিয়াৰ যি চৰকাৰ ৰাজ্য চৰকাৰেই হওক বা কেন্দ্ৰীয় চৰকাৰে তেওঁলোকে এটা কথা তেওঁলোকে এইবাৰ ইলেকশ্যনৰ মূল ইছ্যু হিচাপে ল'ব বিচাৰিছে ডেট ইজ তেওঁলোকে ডেভেলপমেণ্ট বুলি কৈ আছে উন্নয়নৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট কৰিছে বুলি দাবী কৰি আহিছে আৰু যোৱাচলতে এই সমষ্টিৰ কথা যদি আমি কওঁ উন্নয়নৰ ক্ষেত্ৰত যদিও চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰিছে হিতাধিকাৰীও সৃষ্টি কৰিছে কিন্তু আমাৰ যি এই সমষ্টিৰ যিসমূহ সমস্যা আছে এক উল্লেখযোগ্যযোগ্য সমস্যা হৈছে গৰাখহনীয়া ডিব্ৰুগড়ৰ যি দাঁতি কাষতে আমি ব্ৰহ্মপুত্ৰ খহনীয়াৰ ফলত যি এক সৃষ্টি হৈছে আমাৰ সমস্যা সেই সমস্যাৰ ক্ষেত্ৰত এতিয়াও সমাধান উলিয়াব পৰা নাই কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্য চৰকাৰে হওক তেনেধৰণৰ সমস্যাৰ ক্ষেত্ৰত এইসকল যিসকল ৰাজনীতিবিদ আছে যিসকলে এইবাৰ প্ৰতিনিধিত্ব কৰিবলৈ তেওঁলোকে আগবাঢ়ি আহিছে তেওঁলোকৰ দৃষ্টিত তেওঁলোকে কেনেধৰণে এই সমস্যাসমূহ সমাধান কৰিব তাৰ উত্তৰ কিন্তু ৰাইজে বিচাৰিব আৰু সেই ক্ষেত্ৰত যিসকল এতিয়া শাসনৰ গাদীত আছে বুলি ক'ব বিচাৰোঁ আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিসকলে তেওঁলোক আছে তেওঁলোকে কিন্তু ইয়াৰ জবাব দি হ'ব লাগিব আৰু ইয়াত যিসকল ইয়াত ৰাজনীতি কৰাৰ ক্ষেত্ৰত আমি দেখি আহিছোঁ তেওঁলোকে একাংশ ভোটাৰক ভোট বেংক হিচাপে তেওঁলোকে তেওঁলোকে ভাবি লয় দৰাচলতে আৰু ভোট বেংক হিচাপে ব্যৱহাৰো কৰে বুলি কয় গতিকে এই যিবাৰৰ নিৰ্বাচন এই নিৰ্বাচনত একথা যিহেতু এতিয়া কাৰ কথা আমি সকলোৱে জানো যিধৰণে বিৰোধিতা হৈ আহিছে ইয়াত প্ৰতিবাদ হৈ আহিছে সেই ক্ষেত্ৰত যিসকল কাৰ বিৰোধিতা কৰা যিসকল প্ৰতিনিধি আছে তেওঁলোকে এই ইছ্যুটোক কেনেধৰণে তেওঁলোকে আচলতে ৰাইজৰ সন্মুখলৈ নিবলৈ সক্ষম হ'ব আৰু তাৰপিছত ৰাইজে সেই ইছ্যুবিলাকক লক্ষ্য ৰাখি তেওঁলোকে যি ভোটদান প্ৰক্ৰিয়াত এই তেওঁলোকে কেনেধৰণে এই যিটো ইছ্যু আছে ইছ্যুক লৈ তেওঁলোকে ভোটদান কৰিব সেইটো এটা উল্লেখনীয় দিশ হ'ব এটা কথা মোক কওকচোন আপুনি ভালকৈ জানিব আপুনি ডিব্ৰুগড়ৰ পৰা আপুনি প্ৰতিটো খবৰ অতি পুংখানুপুংখভাৱে আপুনি নিশ্চয় বিশ্লেষণো কৰে বা আপুনি প্ৰেৰণো কৰে ডিব্ৰুগড়ত বিশেষকৈ আমি ডিব্ৰুগড় বুলিয়ে নহয় সমগ্ৰ অসমত আমি জানো যে নাগৰিকত্ব সংশোধনী আইন যেতিয়া গৃহীত হ'ল বা পাৰিত হ'ল তাৰ পাছতেই তাৰ পাছতেই আমাৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু সেই বিধানসভা নিৰ্বাচনত নাগৰিকত্ব সংশোধনী আইনৰ বিষয়টো লৈ যিসকলে তেওঁলোকে বিৰোধিতা প্ৰদৰ্শন কৰিছিল তেওঁলোকে কিন্তু সেই ধৰণৰ সাফল্য অৰ্জন কৰিব নোৱাৰিলে আৰু তেওঁলোকে নিৰ্বাচনতো মুখ ঠেকেচা খাবলগীয়া এটা পৰিস্থিতি হ'ল এইবাৰ এইবাৰ এই বিষয়টোক মানুহে তেনেধৰণে ল'বনে হয় এইটোক এটা এক উল্লেখনীয় দিশ যিটো আপুনি কৈছে যে সেই যিটো ইছ্যু আছিলে কাৰ তেতিয়া কেব আছিলে তেতিয়াতো আটাইতকৈ সেইটোৱে তেতিয়াৰ পিছত নিৰ্বাচন অনুষ্ঠিত হৈছিলে আৰু তাৰপিছত ৰাইজৰ কিন্তু যিটো তেওঁলোকে মতামত দিছিলে সেইটো কিন্তু তেওঁলোকৰ যি দাবী আছিলে বা যি প্ৰতিবাদ আছিলে তাৰ বিৰুদ্ধে গৈছিলে গতিকে এইবাৰো চৰকাৰে হয়তো তেনেধৰণৰ এক পৰিস্থিতি তেওঁলোকে ভাবি লৈছে যে কাৰ যিটো আন্দোলন সেই আন্দোলনৰ ক্ষেত্ৰত ৰাইজৰ যি মতামত আচলতে ভোটলৈ সেইটো ৰূপান্তৰিত নহয় সেই কথা চৰকাৰে হয়তো ধৰি লৈছে ভিতৰৰ ভিতৰত সেইবাবে তেওঁলোকে আজিৰ দিনত দেশৰ যি গৃহমন্ত্ৰী আছে তেওঁ দাবী দি কৈ আছে যে কা আমি প্ৰযোজ্য কৰিম আৰু এইবাৰ নিৰ্বাচনৰ আমি পূৰ্বে কৰিম আৰু কৰিলেই সেইকাৰণে তেওঁ কৰিলে আৰু কৰি দেখুৱাইছে গতিকে তেওঁলোকে সেইটো ধৰি লৈছে যে কাৰ বিৰুদ্ধে যিটো প্ৰতিবাদ সেই প্ৰতিবাদটো তেওঁলোকে হয়তো ভাবি লৈছে যে প্ৰতিবাদটো কেৱল দেখুৱাবৰ বাবে প্ৰতিবাদ কিন্তু এই প্ৰতিবাদত কিন্তু ভোটাব ভোটাৰৰ কোনটো মতামত তাত সাব্যস্ত হ'ব নহ'বই বুলি ঠিক আছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কোনোবাই ক'ব খুজিব মই অকণমান এইফালে আহিছোঁ এইবাৰ আপুনি ভাৰতীয় জনতা পাৰ্টীৰে ভাৰতীয় জনা পাৰ্টীৰ হয় হয় মই ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হয় এক্সিকিউটিভ সদস্য ষ্টেটৰ সমূহ দৰ্শক আৰু সমগ্ৰ ৰাজপথ কাৰ আজি এই অনুষ্ঠানৰ কাৰণে আপোনালোকে যিহেতু এন ডি টি টুৱেণ্টি ফ'ৰৰ পৰা আহিছে তাৰ কাৰণে বিশেষ মুখৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ মোৰ দুটা তিনিটা কথা ক'ম বিজেপিৰ হয় যিহেতু আপোনালোকে এইটো নিজেই পৰিলক্ষিত হৈছে প্ৰথম কথা অত বছৰে আমাৰ মথাউৰিটো যদি আপোনালোকে কেতিয়াবা পৰিলক্ষিত কৰিছিলে তাত কেতিয়াও এখন ৱাল দি পেলাই কোনো কংগ্ৰেছ দলে সেই মথাউৰিটো বান্ধি দিয়া নাছিলে প্ৰতি মুহূৰ্ততে তাত থকা সকলো মানুহে বহুত দিগদাৰী বহুত মানে তেওঁলোকে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিলে এই বিজেপি চৰকাৰৰ দিনেই এই বিজেপি চৰকাৰৰ পৰাই সেই মথাউৰি যদি আজি আপোনালোকে চাবলৈ যায় তেতিয়াহ'লে সেই মথাউৰিত গৈ পেলাই গোটেই আপুনি বাউণ্ডৰী পাব যাতে সেই মানুহখিনিয়ে যাতে আমাৰ সেই কষ্টৰ যে সন্মুখীন হ'বলগীয়া নহয় তাৰ এটা প্ৰথম সন্মুখীন কৰিছে আমাৰ বিজেপি দলে সেইকাৰণে বিজেপি দলটোক আমি সকলোতকৈ উচ্চ সাপৰ দল বুলি আমি নিজেই ভাবোঁ অনুভৱ কৰোঁ আৰু সকলোৱে সেইটো মান্যতাও দিছে আৰু ছেকেণ্ড নম্বৰ আপুনি দেখিছে আজি বিজেপি দল ইমানেই আগবাঢ়ি গৈছে ইয়াত প্ৰতিদ্বন্দ্বী কৰিবলৈ বেলেগ কোনো দলৰ ইয়াত নায়েই ডেট ইজ দ্য ছেকেণ্ড প্ৰুফ উই ইউ হেভ ইয়াৰ ৰাইট নাও আৰু থাৰ্ড প্ৰতিদ্বন্দ্বীটো হৈছে যে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেত অলৰেডি কেবিনেট মিনিষ্টাৰ হয় আৰু তেখেত আমাৰ ডিব্ৰুগড় সমষ্টিৰ পৰা তেখেত নিৰ্বাচিত হ'ব গতিকে তেখেত কোনোবাই আমাৰ সংখ্যালঘু ডাঙৰীয়াই কৈছে সাত লাখ মইতো সাত লাখ কি দহ লাখৰ ভোটত তেখেত জিকিব বুলি মই নিৰ্ধাৰণ কৰিছোঁ আৰু জিকামেই তেখেতক বিজেপিক মই ভাল পাওঁ আচলতে কিয় ভাল পায় কিয় ভাল পায় বুলি কবলৈ মই নাযাওঁ বাকী সকলোৱে ইমান ধুনীয়াকে সকলোবিলাক কথা কৈছে মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কথাই কওঁ তেখেতক আচলতে তেখেতৰ মান তেখেত মানুহজন এনেকুৱা তেখেতক দেখিলেই ভক্তি ভাৱ এটা উপজে মানে আৰু তেখেতে সকলো জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্িশেষে সকলোকে লগত লৈ ইমান ধুনীয়াকৈ আগবাঢ়ি যায় সেইকাৰণে আচলতে তেখেতক আমি খুব ভাল পাওঁ আৰু ডিব্ৰুগড় সমষ্টিত যে তেখেত জিকিব এইটো একদম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ আৰু আমি তেখেতক জিকামেই বাকী প্ৰাৰ্থীসকলক মানুহে কিয় আদৰি নল'ব বুলি আপোনালোকে ভাবে সেইটো ক'বলৈ অকণমান দিগদাৰী হয় তেখেতক বাৰু ঠিক আছে তেখেত আপোনালোকে তেখেতক ভাল পায় সন্মান কৰে বা সকলো ইয়াত কোনো জাতি বৰ্ণ ধৰ্ম বুলি কথা নাই সকলো লোক ওলাই আহিছে সংখ্যালঘু লোকসকল তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ সদস্যভুক্ত হৈছে এতিয়া কথাটো হ'ল এইখিনি বাৰু ঠিকেই আছে কিন্তু তেওঁলোককনো কিয় বেয়া পাব বা তেওঁলোককনো কিয় কিয় ভোট নিদিব নহয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে চাওক এতিয়া তেখেতে আমাৰ নিজৰ সমষ্টিটোৰ কাৰণে বা গোটেই অসমখনৰ কাৰণে এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক তেখেতক খুব প্ৰিয় ইমান ভাল পায় তেখেতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও তেনেকুৱা এজন ব্যক্তিয়ে আচলতে সকলোৰে খুব প্ৰিয় হয় গতিকে মই বেলেগ মানে এই তোলাচনী বাকীসকল নাহে আপোনাৰ মত নাহে বুলিও নকওঁ সকলোৰে ধৰক এটা নিজৰ ব্যক্তিত্ব থাকে সকলোৱে সেইটো মানে কোনো তুলাচনীত জুখি দিব পৰা কথা নহয় সেইটো ৰাজনীতিৰ কথা সেইটো বেলেগ আৰু মোৰ সেইটো নকওঁ কিন্তু মানে আমি যাক ভাল পাওঁ আচলতে আমি সেইটো কথাহে কৈছো কবলৈ নাযাওঁ ধন্যবাদ আপুনি বৰ ভালকৈ কৈছে কথাখিনি মোৰ ভাল লাগিছে আৰু হয় আপোনাৰ কাষলৈ আহিছো মই এই গোটেই কথাখিনি বাহিৰো এটা কথা কব পাৰিম নেকি হয় কওক মহাশয় এই তেখেত চি পি এমৰ যিজনে কৈছে তেখেতসকল তেখেতসকলে তেখেতসকল কেডাৰ বেছ এটা পাৰ্টি কিন্তু তেখেতসকলে ভাৰতীয় জনতা পাৰ্টীক অপ'জ কৰিবৰ কাৰণে নিজৰ আইডিঅ'লজি বাদ দি পেলাই বাদ দি পেলাই তেখেতসকলে গোটবন্ধন কৰিছে তেওঁলোকৰ আইডিঅ'লজি ক'ত গ'ল তেওঁলোকৰ আইডিঅ'লজিটো ক'ত গ'ল মানে আপুনি বাওঁ শিবিৰক ক'ব খুজিছে মই বাওঁ শিবিৰত কৈছোঁ বা তেওঁলোকৰ যে এটা নিজস্বতা আজি অজাপাই কংগ্ৰেছৰ লগত গোট হ'ল কিন্তু তাৰ আগে লগে তেওঁলোকেতো এটা নিজৰ আইডিঅ'লজি লৈ পেলাইতোতো এনেকুৱা পলিটিক্স কৰিছিলে এতিয়া হঠাতে যেতিয়া ইলেকশ্যন আহিলে সুবিধাবাদী কিয় কিয় হ'ল মোৰ প্ৰশ্ন সেইখিনি মানে অসম জাতীয় পৰিষদৰ কথা অসম জাতীয় পৰিষদৰ বা চি পি এমৰ কোনটো কথাত আপোনালোকৰ অসম জাতীয় পৰিষদক লৈ আপত্তি নহয় নহয় অসম জাতীয় বুলি নহয় যিসকলে ইণ্ডিয়া গোটত চামিল হল বা তেওঁলোকক ভাৰতীয় জনতা পাৰ্টীক অপোজ কৰিব লাগিব বুলিয়ে জপোজ হল তেওঁলোকৰ নিজস্বত এটা সময়টো আইডল যি আছিলে তেওঁলোকে সেই আইডেল খিনি বাদ দিলে জাষ্ট মানে আপুনি এইটো কব খুজিছেনি যে ভাৰতীয় জনতা পাৰ্টীক আপুনি এইটো কথা কব খুজিছে নেকি যে তেওঁলোকে নিজ আদৰ্শৰে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ সমকক্ষ হব পৰা তেওঁলোকৰ অৱস্থা নাই নাই সেইটো কব তেওঁলোকে এনেকুৱা কৰিছে তেওঁলোকৰ নিজৰ কেদাৰ বেচ থকা মানুহে এনেকুৱাটো হব নালাগিছিলে কাইলৈ ঠিক আছে ঠিক আছে আপুনি কোনোবা দলৰ সদস্য নেকি নহয় ভাল লাগিছে আপুনি নিৰপেক্ষকে যদি কথাখিনি কৈছে ঠিকে আছে আৰু হয় আপুনি ক'ব পাৰিব আপোনাৰ ভাৰতীয় জনতা পাৰ্টী হয় মই কি ক'ম কওক এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ মানুহ পালেতো ভাৰতীয় জনতাৰ মানুহ পাৰ্টীৰ মানুহকে সুধিব লাগিব বাকী দুই এজন পাইছোঁ ভাল পাইছোঁ আৰু ডিব্ৰুগড়ত মই এতিয়ালৈকে দেখিছোঁ যে মই ভাল পালোঁহেঁতেন ভাল পালোঁহেঁতেন কি এইটো ভাল লাগিবলগীয়া কথা হ'বও লাগে যে সমানে সমানে কৰিবা কাজ হাৰিলে জিকিলে নাই লাজ গতিকে যদি ইয়াত সমানে সমানে কথা কবলৈও যদি শক্তি বিৰোধীয়ে হেৰুৱাই পেলাইছে তাত মোৰ ইয়াত ভুল থাকিব নোৱাৰে তাৰ পাছত মানুহে গদি মিডিয়া অমুক মিডিয়া তমুক মিডিয়াকৈ লাভ নাই আপোনালোকে যেতিয়া কাষ চাপিবলৈ আপোনালোকে সাহসখন গোটাব নোৱাৰে আপোনালোকে যেতিয়া প্ৰশ্নবানৰ সন্মুখীন হ'বলৈ বা সমালোচনা কৰক ভাৰতীয় জনতা পাৰ্টীৰ মানুহ আছে তেওঁলোকক সমালোচনা কৰক যে আপোনালোকৰ এইখিনি নীতি ভুল আপোনালোকৰ এইখিনি কাম ভুল এইখিনি কবলৈতো মানুহ আহিব লাগিব হয়নে নহয় গতিকে মই আপোনাক কোৱা নাই মই আমাৰ দৰ্শকসকলক কৈছোঁ ডিব্ৰুগড়ত এইটো পৰিস্থিতি এই পৰিস্থিতিৰ পৰা মই এতিয়া পৰিত্ৰাণ পাব পৰা উপায় মোৰ হাতত নাই আপোনালোকে মোক ভুল বুজক শুদ্ধ বুজক মই ক'বলগীয়া এইখিনিয়ে হয় আপোনাৰ কাষলৈ আহিছোঁ নিশ্চয়কৈ মই প্ৰথমে এন ডি টুৱেণ্টি ফ'ৰৰ পৰিয়ালৰ প্ৰতিজন ব্যক্তিলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আপোনাকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সুবিধাখন দিয়াৰ বাবে আচলতে এইবাৰ নিৰ্বাচনটো সকলোৱে জানে যে এইবাৰ নিৰ্বাচনটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ মানে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বৰ প্ৰায় দহ বছৰ চৰকাৰখনৰ ডেভেলপমেণ্ট চবকে চাথ চবকে বিকাশ চবকে প্ৰয়াস নীতিৰ যি আধাৰ আৰু লগতে সৰ্বগ্ৰাহী সৰ্বব্যাপী ৰূপত কৰা সকলো ধৰণৰ কাম এই কামৰ বিপৰীতে ইয়াৰ এই ভাইছেছ কংগ্ৰেছৰ ষাঠি বছৰৰ প্ৰতাৰণা এইটোৱেই আচলতে মোৰ মূল যুদ্ধ আৰু আমি দেখিছোঁ যে ডিব্ৰুগড়ত স্পষ্ট এই গোটেই যুদ্ধখন গোটেই ভাৰতবৰ্ষতেই কংগ্ৰেছ আৰু বিজেপিৰ মাজত ইয়াৰ প্ৰতিদ্বন্দ্বিতা হ'ব ইয়াৰ বাদে কোনো প্ৰতিদ্বন্দ্বী নাই কিন্তু মই আপোনাক কওঁ ভাৰতবৰ্ষ মই এতিয়া মই অকণমান বিৰোধী হৈয়ে কথা ক'ব লাগিব বিৰোধীৰ দৰে কাৰণ মোৰ প্ৰশ্ন কৰাৰ অধিকাৰ আছে মই প্ৰশ্ন কৰিব খুজিছোঁ ইলেক্ট্ৰৰেল বন্ধৰ প্ৰসংগটো আছে দৰৱৰ দাম বৃদ্ধিৰ প্ৰসংগটো আছে এইবোৰৰ লগত আকৌ ইলেক্টৰেল বন্ধৰ প্ৰসংগটো টানি আনিব হয় নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগবোৰ আছে এনেধৰণে বিৰোধীয়ে আপোনালোকক সমালোচনা কৰাৰ বা তেওঁলোকৰ ভোটাৰৰ কাষলৈ যাওঁতে এই বিষয়বোৰ তেওঁলোকে লৈ যাব তেওঁলোকক পতিয়ন নিয়াবলৈ যত্ন কৰিব ভাৰতীয় জনতা পাৰ্টী ভুল ভাৰতীয় জনতা পাৰ্টী সুখক ভাৰতীয় জনতা পাৰ্টী এনেধৰণৰ কাম কৰে যিটো জনতাৰ হিতৰ পৰিপন্থী তেতিয়া আপোনালোকে কি ধৰণে ভাবিব পাৰে যে সৰ্বানন্দ সোণোৱালকেই মানুহে ভোট আচলতে বা বিজেপিকেই ভোট আচলতে এইটো স্পষ্ট যে জনসাধাৰণ আজি পূৰা সম্পূৰ্ণ আশ্বস্ত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি জন জনসাধাৰণ সম্পূৰ্ণ আশ্বস্ত হৈছে যিহেতু ভাৰতীয় জনতা পাৰ্টী বিগত সময়ত যিখিনি কাম কৰিছে অসমৰ এতিয়া চাৰে সাত বছৰ চৰকাৰ কৰক কেন্দ্ৰত এতিয়া প্ৰায় দহ বছৰ চৰকাৰে কৰক যিমানখিনি কাম কৰিছে এই গোটেইখিনি কামক লৈ কিনে আজি জনসাধাৰণ আজি আস্বস্ত আমি দেখিছোঁ যে এতিয়া নাগৰিকত্ব সংশোধনী বিলিখন কা কাৰণে কিমান আন্দোলন হ'ল ইমান মিছা কথা কৈ যে আন্দোলন কৰিলে যে তেখেতলোকে কৈছে যে আজি যিটো বাৰ তাৰিখ বাৰ দহ তাৰিখে কা লাগু হ'ব সেইসমূহ আজি পাৰ পাঁচ প্ৰায় পাঁচ বছৰ আগৰ কথা তো লাগু হ'ব তাৰ পিছদিনাখনেই লক্ষ লক্ষ এক কোটি নব্বৈ লাখ বাংলাদেশী হিন্দু বাংলাদেশী বাংলাদেশৰ পৰা গাড়ীত উঠি আছে তেখেতলোকে আহিবলৈ ৰখি আছে ট্ৰেইনত উঠি আছে আহিবলৈ ৰখি আছে ইত্যাদি মিছা কথা কৈ জনসাধাৰণক আভুৱা ভৰাইছিল তেখেতলোকে ভুৱা জাতীয়তাবাদী এটা যিটো এটা চাউণ্ড দি কেনে তেখেতলোকে এইখিনি কাম কৰিছিল গতিকে এইখিনি কথা আজিৰ তাৰিখত কোনো বিশ্বাস নকৰে যে আজি জনসাধাৰণে উন্নয়ন বিচাৰে জনসাধাৰণে নিৰাপত্তা বিচাৰে জনসাধাৰণৰ সকলো বিশ্বাসত আছে আৰু স্পেচত ডিব ডিব্ৰুগড়ত মই স্পেচিয়েল এটা কথা ক'ব বিচাৰিছোঁ বিশেষকৈ আমি জানো যে আমি সদায় সদৌ অসম ছাত্ৰ সন্থাক আমি সন্মান কৰি আহিছোঁ কাৰণ এটা সময়ত আমিও তাতে কাম কৰিছোঁ কিন্তু আজি সদৌ অসম ছাত্ৰ ছাত্ৰ সন্থাই সদায় জাতীয়তাবাদীৰ কথা কয় আমি সদায় আদৰণি জনাওঁ কিন্তু আজি ডিব্ৰুগড়ৰ যিজন প্ৰাৰ্থী অসম জাতীয়তা জাতীয় পৰিষদৰ যিজন প্ৰাৰ্থী আচলতে তেখেতে সদায় কয় যে মই জাতীয়তাবাদী শিবিৰৰ মাজত জাতীয়তাবাদী জাতীয় জাতীয় পাৰ্থী আমি এইটো বুজি পোৱা নাই যিটো দলে সেই সেই অসম আন্দোলনৰ সময়ত আঠশ পঁচিছজন পঁচপন্ন আমাৰ আঠশ পঁচপন্নজন সফল সফল অসমীয়া যুৱকক হত্যা কৰা সেই কংগ্ৰেছ দলৰ লগত সেই কংগ্ৰেছ দলৰ কাণ্ডত উঠি কোনটো জাতীয় জাতীয়ৰ পাতি কথা ক'বলৈ বিচাৰিছে তেখেতক মই এইটো কথা বুজি পোৱা নাই গতিকে এইকাৰণে আমি জানো যে আজি জনসাধাৰণে কোনো কাৰণে তেখেতলোকৰ কথা কোনো গুৰুত্ব নিদিয়ে কোনো জাতীয়ত পাতি কথা নাথাকে তেখেতলোকে মাত্ৰ গাড়ীৰ স্বাৰ্থত যে তেখে কাৰোবাৰ বুকু চাত উঠিব বিচাৰিছে সকলো স্পষ্ট হৈ পৰিছে গতিকে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল এশ শতাংশভাৱে জড়িত কিমান ভোট আমি ক'ব পৰা নাই বহু ভোটত আমি জয়ী হ'ব এইটো নিশ্চিত গতিকে সকলোৱে আনন্দ সৰ্বানন্দ নিশ্চয়কৈ জড়িত হ'ব ধন্যবাদ মই আপোনাৰ কাষলৈ আহিছোঁ আপোনাৰ পৰিচয়টো দিব মোৰ নাম খগেন ৰাজহাৰ অঁ আপোনাৰ কথাই কৈ আছিল হয় এই কথাখিনি আপুনি দুলীয়াজানৰ পৰা আহিছে ডিব্ৰুগড় ডিব্ৰুগড়ৰে ঠিক আছে মই জানিবলগীয়া কথাটো হ'ল আমি কথা পাতিছোঁ মই সকলোকে আমন্ত্ৰণ জনোৱাৰ পাছতো আচ্ছাকো আমন্ত্ৰণ জনাইছিলোঁ মই নাজানো আচলতে এই যিটো মৌনতা এই মৌনতাটো এতিয়া মই কাৰ পক্ষত বুলি ভাবিম জাতীয় দল সংগঠনসমূহৰ আজিৰ অনুষ্ঠানটোত তেওঁলোকে অংশগ্ৰহণ কৰা নাই হয়তো তেওঁলোকৰ নিজৰ চিন্তা তৎসত্বেও তেওঁলোকে যে এই মৌনো হৈ থাকিব খুজিলে আজিৰ অনুষ্ঠানটোত তাৰ কাৰণবোৰ কি এইখিনি নিশ্চয় তেওঁলোকে ভালকৈ ক'ব পাৰিব মই তেওঁলোকক সমালোচনা কৰিবলৈ নাযাওঁ এই মৌনতাটো সমৰ্থন বুলি ধৰিব নে এই মৌনতাটো বিৰোধিতা বুলি ধৰিব নমস্কাৰ এই মৌনতাটো আমাৰ ভূতলে পৰিণীত হ'ব আৰু আমাৰ প্ৰতিনিধি কৈছেই সাত লাখ কোনোবাই দহ লাখ তাতকৈ হয়তো বাঢ়ি যাব কাৰণ তেওঁলোকে মৌনো থাকিব আর তোলক মনত থকাৰ কারণও আছে যেহেতু আমাৰ ইয়াত তিনজন প্ৰাৰ্থী আছে এজন জ্যোতিকাই এজন মনোজ আর আমার নিজৰ সর্বাদা এই তিনজনক যদি আমি চা জনগোষ্ঠী হিসাবে যদি বিবেচনা কৰোঁ তো আমার এজন চাহ জনগোষ্ঠীর প্ৰাৰ্থী মনোজ ধানোয়ার মনোজ ধানোৱাৰ হয়েছে আম আদমির পার্টির আর মনোজ এজন এজন যিজন আট বার মন্ত্ৰী আঠবাৰ এম এল এ তিনিবাৰ মন্ত্ৰী তিনিবাৰ মন্ত্ৰীৰ পুতেক হৈছে মনোজ ধানোৱাৰ সি আজি গৈ বাগানত কৈ আছে যে ক'লা বগাৰ কথা কৈ আছে যে বাগানৰ উন্নতি হোৱা নাই তেওঁ ঘৰৰ পৰা যেতিয়া বিজেপি মানে বিৰোধী ক'বলৈ যাওঁতে সি প্ৰথমে নিজৰ দেউতাৰ ফটোটোত ক'ব লাগিছিলে ফটোটোত নমস্কাৰ দি ক'ব লাগিছিলে দেউতা আপুনি ইমান দিন ৰাজস্ব কৰিলে সেই বাগানত থকা যে আমি আপুনি বিশ্বাস কৰিব নোৱাৰিব কাৰণ আজি মোৰ নিজৰ লাইনত ঘৰ আছে আমি যেতিয়া সৰু হৈ আছিলো আমি বটল লৈ বাগানত লেট্ৰিং কৰিবলৈ গৈছোঁ সেইটো আপুনি যদি জানে বটল লৈ আমি নিজেই বটল লৈ আমি মানে বাগিচাত লেট্ৰিং কৰিবলৈ গৈছিলোঁ কিন্তু এই বিজেপি দিন অহাৰ পিছত আজিৰ দিনত চাহ জনগোষ্ঠী মানুহে বটল লৈ বাগানত লেট্ৰিং কৰিবলৈ নাযায় আজিৰ দিনত আপুনি এই এইবিলাক যদি চাইছে মনোজ ধনোৱাৰ এই বস্তুটো কিন্তু বিবেচনা কৰিব লাগে নিজৰ দেউতাৰ ফটোৰ ওচৰত যেতিয়া আমাৰ মা দেউতা তাৰ দেউতাৰ লগত গৈছিলে যে আমাৰ ৰাস্তাটো বনাই দিব লাগে তেতিয়া কিন্তু তাৰ দেউতাই কৈ আছিলে যে এই ৰাস্তাটো কোম্পানীৰ ৰাস্তা হয় ভাই এইটো কোম্পানীৰ ৰাস্তা হয় এইটো মেনেজমেণ্টে চাব এইটো আমাৰ নাই বুলি কিন্তু আজিৰ দিনত আমাৰ চৰকাৰ অহাৰ পিছত সেই ৰাস্তাটো আমি পাইছো তাৰ দেউতাক তেওঁ প্ৰশ্ন কৰিব লাগে যে দেউতা যে এই যে বাগানৰ যিটো হস্পিটেল আছে আপোনালোকে খাই পাইছে নাই পোৱা মই যিহেতু বাগানৰ ল'ৰা হৈ মই তাৰ পৰাই উঠি আহিছোঁ আমাৰ আমি যেতিয়া সৰু আছিলোঁ বেমাৰ হ'লে আমাৰ মায়া দেউতা আজিও ডাঙৰ হস্পিটেল ফটকৈ লৈ নাযায় ওচৰৰ যিটো হস্পিটেল আছে বাগানৰ যিটো হস্পিটেল আছে আজিও আমিও নিজৰ কোনোবাই যদি বেমাৰ হ'লে ফটকৈ এম্বুলেঞ্চটো লৈ আমি তাত লৈ যাওঁ যেতিয়া আমি সৰুত যেতিয়া আমি বেমাৰ হৈ আছিলোঁ আমাৰ মা দেউতা যেতিয়া হস্পিটেলত লৈ যায় তাত আপুনি আপোনালোকে পাইছে নাপা নেজানো কিন্তু তাত যিটো দৰৱ সেই বটলটো খুলেই ঠেপিত ঢালি আমাক খুৱাইছিলে আৰু কাগজত পুতলাত মানে দৰৱ কেইটা দি দিছিলে এইটোতে আগতে দৰৱ চৰফৰ নাম নাই কুলা বগা থাকে তেনেকুৱা তেনেকুৱা দিছিলে কিন্তু আজি বিজেপি চৰকাৰ অহাৰ পিছত সেই হস্পিটেলত আপুনি আজি গৈ চাওক তাত অসম চৰকাৰৰ লিখা থাকে হেৰিটো দৰৱটো তখন চৰকাৰ লিখা আছেগৈ বটলত দিব নাচজনী ধুনীয়াকৈ হাঁহি হাঁহি কে চিক কিচিকিচিক কাটি আপোনাৰ জ্বৰৰ টেবলেট দিব সি নিজৰ দেউতাক সুধিব লাগিছিলে সেইবিলাক কিন্তু সেইকাৰণে আজি মানে চবে আমি সমৰ্থন কৰিছোঁ চাহ জনগোষ্ঠীৰ ৰাইজে যে আছে তাৰ ভিতৰতো আপুনি যদি চাই হয় সেইখিনিতো আমাৰ চৰকাৰ মানে হেৰি থকা নাই আজি যদি সৰ্বদা যেতিয়া আছিল চি এম তেতিয়া সি বাগিচাৰ ল'ৰা ছোৱালী কি পঢ়া পঢ়া ল'ৰা ছোৱালী নাই নেকি আছে ল'ৰা ছোৱালী পঢ়া পঢ়া কিন্তু সেই তাৰ তাৰ দেউতা কিন্তু সেই ল'ৰা ছোৱালী যিমান পঢ়া পঢ়া আছিলে কোনো পদক্ষেপ গ্ৰহণ নকৰিলে কিন্তু সৰ্বাধাত যেতিয়া আছিলে তেতিয়া ডি চি এছ পি পাবৰ কাৰণে ট্ৰেইনিং দিয়াই আজি দীপাৱলী দীপাৱলী কুৰ্মী মাচি তপ্ন তেনে তেনেকুৱা আজিও আপুনি তিনিচুকীয়াত যাওক সি ক'ব পাৰিব মই বিজেপি চৰকাৰৰ দিনত ট্ৰেইনিং লৈ আজি মই এ ডি চি হৈছোঁ সেইবিলাক কথা কিন্তু আমাৰ চাহ জনগোষ্ঠীৰ ৰাইজে অনুভৱ কৰি আছে যে এই বস্তুটো এনেকুৱা কিন্তু যিদিনা ভূটাম হ'ব নোৱাৰিব যিদিনা দেউতা যে কংগ্ৰেছৰ যেতিয়া ভূটামটো থাকিব কংগ্ৰেছৰ চিহ্নই নাথাকিব ভোটটোৱে দিব নোৱাৰিব তাৰ দেউতাৰ ন ভোট নিদিব আৰু পদুম ফুলত চব ভোট আহিব সাত লাখ দহ লাখৰ ওপৰত আহিব ঠিক আছে ধন্যবাদ ডাঙৰ ধন্যবাদ জ্ঞাপন কৰিছো মই আপোনাৰ মাইক আছে এতিয়া মই বিৰোধী ঐক্য মঞ্চৰ এজনকে পাইছোঁ এতিয়া চাওক প্ৰসংগ বহুত আছে কিন্তু প্ৰসংগবোৰ প্ৰসংগবোৰ লৈ যাবলৈ মই নকওঁ যে আজিৰ মঞ্চত ক'লেহে ভোট পাব বা আজিৰ মঞ্চত ক'লেহে আপোনালোকৰ পক্ষে ৰাইজে অৱস্থান কৰিব কিন্তু ক'বলৈ আহিব লাগে ক'বলৈ আহিব লাগে আৰু ক'ব লাগে মই ভাবোঁ ক'ব লাগে কাৰণ সংবাদ মাধ্যমৰ জৰিয়তেই হওক সামাজিক মাধ্যমৰ জৰিয়তে হওক কথাবোৰ বিয়পি পৰে গতিকে সংবাদ মাধ্যমৰ এটা গুৰুত্ব থাকে নিৰ্বাচনত যিটো আমি কওঁ জনমত জনমত এইটো বৰ ডাঙৰ শব্দ জনমত গঠনৰ ক্ষেত্ৰত গতিকে এওঁলোকে কথাবোৰ কৈ আছে জনতাই নিজৰ মত দি আছে তেওঁলোক গৰিষ্ঠ সংখ্যক বিজেপি সেইটো আপোনালোকৰ দুৰ্ভাগ্য ইয়াত গৰিষ্ঠ সংখ্যক কংগ্ৰেছী যদি থাকিলেহেঁতেন বা গৰিষ্ঠ সংখ্যক বামপন্থী থকাহেঁতেন আপোনালোকৰ সৌভাগ্য হ'লহেঁতেন কাৰণ আপোনালোক এতিয়া ঐক্য মঞ্চত আছে মই জানিব খুজিছোঁ যে প্ৰত্যাহ্বানটো কিন্তু ক'ৰবাত নহওক ক'ৰবাত ভাৰতীয় জনতা পাৰ্টীৰ এই কৰ্মকৰ্তাসকলে পৃষ্ঠাপ্ৰমুখসকলে আপোনালোকে যিমান প্ৰত্যাহ্বান আগবঢ়াব খুজিছে ক'ৰবাত সেইখিনি যেন নটচাট কৰি দিব তেনে এটা পৰিৱেশ গঢ় লৈ উঠিছে ক'ৰবাত বিৰোধী ঐক্য মঞ্চৰ অংকত খেলি মেলি লাগিব নেকি মোক অলপমান সময় দিব লাগিব ইতিমধ্যে বহুখিনি কথা শুনিলোঁ যে প্ৰথম কথা হৈছে আপোনাৰ এজন তেখেতে কৈছে যে আপোনাৰ কেডাৰবেচ পাৰ্টি তেখে উত্তৰটো মই দি লৈছোঁ যে আপোনাৰ ভাৰতৰ কোনো চি পি এম দলে আপোনাৰ ইতিহাসত কোনো এতিয়া লিখা থাকিব যে কেতিয়াও আপোনাৰ নৰসিংগাঁৱৰ দিনত আমি এখন চৰকাৰৰ দিনত আমি বিজেপিৰ লগত এলায়েন্স কৰি চৰকাৰ কৰিছিলোঁ সেই ইতিহাসো আমাৰ লগত আছে আমি কেডাৰ বেষ্ট পাৰ্টি হ'লেও যে আমি বৰ্তমান ভাৰতবৰ্ষৰ যিটো ৰাজনৈতিক পৰিস্থিতি সেই ৰাজনৈতিক পৰিস্থিতিটোত খাপ খুৱাই আমি এই ধৰণৰ কিছুমান সিদ্ধান্ত ল'বলৈ আমি আগবাঢ়োঁ আমাৰ যিখিনি পলিতবোৰ আছে পলিতপুৰৰ যি সিদ্ধান্ত এই সিদ্ধান্ত আমাৰ কেডাৰ বেজ বা কেদাৰ সেইটো আমি সিদ্ধান্ত লওঁ দ্বিতীয়তে আপোনাৰ এই চৰকাৰখনৰ যিবিলাক এতিয়াৰ বিৰুদ্ধে আপোনালোকে ঢাক ঢোল বজাই আছে আজি আপোনালোকে সৰ্বদা সৰ্বদা সৰ্বদাৰ লগত আমাৰ কোনো মানে বিৰোধ নাই তেখেত আপোনাৰ ভাল মানুহ ভদ্ৰ মানুহ তেখেতক আমি সন্মান কৰিবই লাগিব কিন্তু এটা কথা যে এটা সময়ত সৰ্বদা সৰ্ব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই খেদৈ খেদ বিদেশী খেদ বুলি কৈ সেইজন সৰ্বানন্দ সোণোৱাল নাগৰীয়াই আজি ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা অসম গণ পৰিষদৰ মজিয়াৰ পৰা ভাৰতৰ জাতীয় আপোনাৰ এই বিজেপিত যোগদান কৰি তেখেতে আজি তেখেতৰ দিনত আজি কাখন বাতিল কৰি কাখন আপোনাৰ আইনত পৰিণত কৰিলে তেখেত আজি মৌন তেখেত আজি বোবা যিটো সময়ত তেখেতে কৰিব লাগিছিলে যিটো সময়ত তেখেত মুখ্যমন্ত্ৰী হৈ আছিলে সেই মুখ্যমন্ত্ৰী হৈ থকা সময়ত বাংলাদেশক মাতি দিলোঁ বুলি কয় সৰ্বানন্দ সোণোৱালৰ দলত চদৌ অসম ছাত্ৰ সন্দৰ্ভৰ লগত গৈ তেখেতে আপোনাৰ যি লাইনৰ কথা কৈছিলে তেখেতৰ দিনত বাংলাদেশক মাতি দিলে সেই কথাবিলাক এতিয়া নোলায় ভাৰতবৰ্ষত একমাত্ৰ এটা দল আছে যি চি পি এম দল গৌৰৱে ক'ব পাৰোঁ যে ইলেক্ট্ৰনিক বন্দৰ পৰা কোনো পুঁজিপতিৰ পৰা এক টকা আজিলৈকে লোৱা নাই আজি ইলেক্ট্ৰনিক বন্দৰ সিহঁতক উচ্চতম ন্যায়ালয়ে এছ বি আইক আপোনাৰ ধাৰাসাৰ আপোনাৰ কাম সেইবোৰ কৰিবলগীয়া হৈছে আজি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া মৌন আজি উত্তৰ দিয়ক হাজাৰ যোনটো কংগ্ৰেছ দুৰ্নীতিগ্ৰস্ত কিন্তু হাজাৰ হাজাৰ দুৰ্নীতিগ্ৰস্ত এই বিজেপি দল এই বিজেপি দলৰ ইলেক্ট্ৰনিক বন্ধৰ টকা লৈ পুঁজিপতিৰ টকা লৈ তেখেতসকলে আজি ইলেক্ট্ৰিক আপোনাৰ এই যি মূল্যবৃদ্ধি এই মূল্যবৃদ্ধি তেখেত আজি নিমাত আজি আপোনাৰ ঔষধৰ মূল্যবৃদ্ধি হ'বলৈ গৈ আছে চৰকাৰখন নিমাত আজি আপোনাৰ আমি কাম কৰিব লাগিব আজি যিটো কাম কৰিবলৈ কয় ৰাস্তা ঘাট উন্নয়নৰ কথা ক'ব ৰাস্তা ঘাট আপোনাৰ উন্নয়ন হ'বই লাগিব কৰিব লাগিব এইটো পৰম্পৰা চৰকাৰ এখনৰ পৰম্পৰা আজি ক'বলৈ গৈছে আপোনাৰ সতীৰ্থসকলে কৈছে চাহ জনগোষ্ঠীৰ কথা কৈছে চাহ জনগোষ্ঠীৰ ভাইসকলে পাহৰি গ'ল যে তেওঁলোকে আজি ইমান বছৰে ছয় জনগোষ্ঠীৰ দাবী কৰি আছিলে নিজৰ জনজাতিটো দাবী কৰি আছিলে কিন্তু সেই জনগোষ্ঠী আদি আজি চৰকাৰখনৰ প্ৰতি নাই সেইটো তেওঁলোক পাহৰি গ'ল আজি আপোনাৰ মেডিকেল কলেজ হৈছে আজি এ এম চিত বলক আজি নব্বৈ শতাংশ চাহ জনগোষ্ঠীৰ মানুহে আজি তাত লাইন পাতি আছে বলক তাত আপুনি চাব নোৱাৰোঁ এইবিলাক আমি কাম কৰিব লাগিব আজি মেডিকেল কলেজ হৈছে মেডিকেল কলেজত আপোনাৰ এইবিলাক ব্যৱস্থা থাকিব লাগিব আজি আপোনাৰ তেখেতসকলৰ এই চৰকাৰখনৰ দিনত এই চৰকাৰখনৰ দিনত আপোনাৰ চাহ জনগোষ্ঠীৰ যিবিলাক আপোনাৰ ৰেচন আছিলে সেই ৰেচন বন্ধ হৈ গল অকল চাউল এই ধৰণৰ ব্যৱস্থা চলি আছে কিন্তু সেই সেইবোৰ আচল যিবিলাক কথা সেই কথাবিলাক পাহৰি গৈছে চৰকাৰখনে তাৰমানে এইখিনি আপোনাৰ হয় ন মই বুজি গম পাইছো কথাটো হৈছে যে আপুনি যিখিনি কথা কৈছে আপুনি কৈছে প্ৰধানমন্ত্ৰী এতিয়া মৌন বুবা সৰ্বানন্দ সোণোৱালৰ কথা কৈছে কিন্তু তেওঁলোকক সমৰ্থন তৎসত্বেও তেওঁলোকে সমৰ্থন পাই থকাটো এটা তাৎপৰ্য বহন নকৰে জানো এইটোতো আপোনাৰ ভোট আৰু আপোনাৰ যিটো আচল ঘটাই এইবিলাক কথা এইটো কথাবিলাক আমি যদি ৰাজনৈতিক আপোনাৰ দলবিলাকে সাধাৰণ জনতাৰ মাজত আমি লৈ যাব নোৱাৰো আজি আপোনাৰ সেইটোৱে কৈছো যে বিৰোধী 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 আপোনালোকে ঐক্য বিৰোধী ঐক্যটোৱে এতিয়া আপুনি চাওক আমি এতিয়া বিৰোধীক ক'ব যে মানুহে ক'ব যে শলা গছত বাগি কোঠাৰ মাৰি আছে বাৰম্বাৰ আমিতো শলা গছত বাগি কোঠাৰ মাৰিবলৈ আমি বিৰোধীক আমন্ত্ৰণ নিশ্চয়কৈ কৰা নাই আমি আমি আমন্ত্ৰণ জনাওঁ যে বিৰোধীয়ে এটা শক্তিশালী ভূমিকা পালন কৰক আপুনি কোৱা কথাবোৰ আন দহে কোৱা কথাবোৰ যিবোৰক লৈ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ আছে সেই কথাখিনি জনতাৰ মাজলৈ লৈ যাওক কিন্তু জনতাৰ মাজলৈ নিয়াৰ পূৰ্বে তেওঁলোকে নিজৰ মাজতে কথাখিনি বিলাবলৈ লওঁতেই দলৰ মানুহ দেখোন একাষৰীয়া হৈ বেলেগ দলত যোগদান মই ইতিমধ্যে আপোনাৰ আজি দুটা সপ্তাহ ধৰি বৰপেটা সমষ্টিত মই আপোনাৰ আছিলোঁ যিটো মধ্যবিত্ত পৰিয়াল নহয় তেখেতসকলে আজি কিন্তু বহুত আপোনাৰ বৰপেটা সংক্ৰান্তীয় কথা ইয়াত নাপাব সময়ৰ অভাৱ হ'ব আম আদমী পাৰ্টী প্ৰতিনিধি আছে আম আহি আছোঁ এক মিনিট ৰ'ব মই আপোনাৰ কাষলৈ যাম আম আদমী পাৰ্টীৰ পলমকৈ হ'লেও আহি উপস্থিত হৈছে মই অহাৰ কাৰণে ধন্যবাদ আপোনালোকক মই আপোনালোকক ইতিমধ্যে কোৱা হৈছে যে আমাৰ ৰাজুৱা ডাঙৰীয়াই ক'লে তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী সদস্য তেওঁ কৈছে যে আপোনালোকৰ প্ৰাৰ্থীগৰাকীৰ কথা কৈছে আৰু তুলনা কৰিছে সেই সময়ৰ তুলনা এই সময়ৰ তুলনা তেওঁৰ পিতৃ তিনিবাৰকৈ মন্ত্ৰী বা বিধায়ক আছিল আঠবাৰ গতিকে তেনেগৰাকী ব্যক্তিয়ে তেনেগৰাকীৰ ব্যক্তিৰ পুত্ৰ হৈ তেওঁ প্ৰথমে নিজৰ পিতৃৰ সেই প্ৰতিচ্ছবিত ধূপ দিবলৈ যাওঁতে প্ৰশ্ন প্ৰশ্নবোৰ কৰক বুলি তেখেতে কৈছে এতিয়া সেই মনোষ্ঠানৰ কাৰণে প্ৰত্যাহ্বান কি আহিব পাৰে তেনেক্ষেত্ৰত নমস্কাৰ আজি সভাৰ উপস্থিত সকলো ৰাইজ ৰাইজ বুলিয়ে কৈছোঁ কোনো পাৰ্টী বুলি নাম কৰা নাই বাৰু সকলো ৰাইজলৈ মোৰ নমস্কাৰ আৰু সেৱা থাকিল মই এগৰাকী আম আদমী পাৰ্টীৰ মহিলা ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট হিচাপে কাম কৰি আছোঁ ময়ো এগৰাকী ভোটাৰ ময়ো ভাবিম যে ভাল এটা নিশ্চয় কিবা এটা ভাল হওক সকলোৰে সুবিধাৰ কাৰণে হওক তো দাদাই যিটো প্ৰশ্ন কৰিছে আগৰ কথাখিনি মই নাই শুনাই সেইকাৰণে মাজত ধৰি পতককৈ ক'বলৈও অকণ অসুবিধা হয় যিহেতু প্ৰশ্নটো যেতিয়া কৰিছে মই ক'বলৈ বাধ্য হৈছোঁ আমাৰ অসীম দাহত অকলো আমাৰ চিনাকিয়ে বাৰু মানুহ হিচাপে তথাপিতো দল হিচাপে বেলেগ বেলেগ থাকিলেও আমাৰ বেলেগ হ'ব পাৰে কিন্তু আমি একেখন অসমৰে একেটা ভাই ককাই আমি একেজনী বাই ভনীয়ে বুলি ভাবোঁ মই দেই তেনেধৰণৰ চিন্তা নকৰে মই কথাষাৰ ৰাখোঁ তো আজি আমি মনোজ দাক লৈ যিটো আপুনি প্ৰশ্ন মোক দাঙি ধৰিছে মই ভাবোঁ এক প্ৰত্যাহ্বানৰ কথা কোনো তেনেকুৱা কথা নাহে তেখেতৰ তেখেতৰ দেউতাক যি আছিলে আঠবাৰ মন্ত্ৰী আছিলে বা কিবা কিবি বিভিন্ন পদত আছিলে ৰাজনৈতিক দিশত জড়িত আছিলে তেওঁ সেইটো আদৰ্শলৈ কিনে ইয়ালৈ অহা নাই তেওঁৰ নিজস্ব এটা আদৰ্শ আছে তেওঁ শিক্ষাৰ লগত জড়িত থকা এজন ব্যক্তি সু ব্যক্তি তেনেকুৱা কোনো কলা দাঁত থকা ব্যক্তি নহয় তেখেতৰ যিখিনি কৰ্ম আঁচনি আছে সকলো নিকা সেইকাৰণে আমি এজন নিকা মানুহক সমৰ্থক কৰিছো ৰাইজে আজি সজাগ হল ৰাইজ সজাগ হৈছে চকু মেলিছে ভাল বেয়াটো চিন্তা কৰিব পৰা ৰাইজৰ সকলোৰে বিবাৰ বিচাৰ বিবেচনা আছে এজন ভোটাৰ হিচাপে মই ভাবো সকলো ৰাইজে সকলোৱে মই আহ্বান জনাইছো মই মই আপোনাক এটা প্ৰশ্ন কৰো সেই প্ৰশ্নটো মই মই আম আদমী পাৰ্টীৰ কোনো প্ৰতিনিধি থাকিলে মই ভাবিছিলো হয় যে আম আদমী পাৰ্টীৰ মোৰ মনত পৰে যেতিয়া ইয়ালৈ কেজৰিৱাল ডাঙৰীয়া আহিছিল হয় আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকী আহিছিল মই বিৰোধীক প্ৰশ্ন কৰাৰ কাৰণে বেয়া নাপাব মই শাসক পক্ষক যেনেধৰণে প্ৰশ্ন কৰোঁ আপোনালোককো কৰিবলগীয়া হৈছে এই পৰিস্থিতিত সেয়া হৈছে যে তেতিয়া কৈছিল যে মোৰ এগৰাকী এনে বিধায়ক মোৰ এনে এগৰাকী প্ৰা প্ৰাৰ্থী আপোনালোকে দেখুৱাওক যি ডাঙৰ ডাঙৰ স্কুলৰ মালিক মোৰ এনে এগৰাকী প্ৰাৰ্থী আপোনালোকে দেখুৱাওক যি কোনো চিকিৎসালয়ৰ বা এনেধৰণৰ যিটো আমি কওঁ যে মালিক এতিয়া আপোনালোকৰ দুগৰাকী প্ৰাৰ্থী এগৰাকীয়ে প্ৰত্যাহাৰ কৰিছে তেওঁৰ চিকিৎসা সেৱাৰ সৈতে জড়িত তেখেতৰ নিজা চিকিৎসালয় আছে গতিকে অৰবিন্দ কেজৰিৱালে যিটো প্ৰশ্ন কৰিছিলে সেই প্ৰশ্নৰ উত্তৰটো হয়তো তেওঁক লৈ তেওঁ কেনেধৰণে দিব মই নাজানো আৰু একেধৰণে এইটো কৈছিল যে আমি কোনো নিজৰ স্কুল নাই আমি চৰকাৰী স্কুলক আমি গুৰুত্ব বৃদ্ধি কৰিছোঁ কিন্তু আপোনালোকৰ যিগৰাকী প্ৰাৰ্থী তেওঁৰ কেইবাখনো তেওঁৰ বিদ্যালয় বিভিন্ন ঠাইত প্ৰতিষ্ঠা কৰিছে মই বেয়া কাম কৰিছে বুলি কোৱা নাই কিন্তু অৰবিন্দ কেজৰিৱালে যিজন মানুহ বিচাৰে যিজন মানুহৰ কথা তেখেতে আদৰ্শগতভাৱে কয় সেই ব্যক্তিগৰাকী মনোজ ধানোৱাৰ হ'ব পাৰে জানো চাওক এই কথাষাৰ আপোনাৰ প্ৰশ্নটো মই উত্তৰ দি এইকাৰণে এইধৰণে দিব বিচাৰিছো এজন বিধায়ক খেলিবলৈ বা এজন মন্ত্ৰী এম এল এ খেলিবলৈ হ'লে যথেষ্ট টকা পইচাৰো অকণমান প্ৰয়োজন হয় যদি একেবাৰে নাথাকে তেতিয়াহ'লে দলটো চলনা পৰিচালনা কৰিবলৈ তেতিয়াহ'লে সেই কাৰণটোত জানো কেজৰিৱাল ডাঙৰীয়া দলৰ আদৰ্শৰ সৈতে আপোচ কৰা নাই আগৰ কথা কিন্তু এতিয়া পৰিস্থিতি মানৰ আগৰ কথা তেখেতৰ তেখেতৰ এই ভাষণটো কথা মানে হিমন্ত বিশ্ব নহয় নহয় মই নাই কোৱা মই কৈছো এইটো এইটো মই কৈছো যে তেখেতে যি কাম কৰি আছে মোৰ তেখেত এজন মোৰো খুব ভাল বন্ধু কথা বতৰা হৈয়ে থাকে আমাৰ কালি মাজনিশাও ফোন কৰি কথাখিনি তেখেতে কৈছে যে মোৰ প্ৰতিনিধি যাব নহাৰ কাৰণে প্ৰথমে মই অকণমান বেয়া পাইছিলোঁ যিয়েই নহওক তেখেতৰ কাম কাজক লৈ মোক সমালোচনা কৰা নাই মই কৈছোঁ যে অৰবিন্দ কেজৰিৱালে যিখিনি কথা সদম্ভে কৈ থাকে যে মোৰ কোনো প্ৰাৰ্থীৰ মোৰ কোনো প্ৰাৰ্থীৰ বিদ্যালয়ৰ মালিক নহয় তেওঁ হয়তো চৰকাৰক সমালোচনা কৰিবলৈ হয়তো ক'ব পাৰে মোৰ কোনো প্ৰাৰ্থী চিকিৎসালয়ৰ মালিক নহয় কিন্তু নহয় চক সেই কথাষাৰ কৈছে বিধায়ক এতিয়া যদি আমাৰ নতুন দল হয় আমাৰ এজন প্ৰাৰ্থী তেনেকুৱা লাগিব যিজন অকণ টকা পইচাৰ ভিতৰতো সবল হব লাগিব নহলে দলটো কিয় আপোনালোকে ৰাইজে তেখেতক আদৰি লব বুলি আমি আশা ৰাখিছো আপুনি খুব চমুকৈ কিবা এটা কওক আপুনি নমস্কাৰ মোৰ নাম চম্ভু তাতি হয় আপুনি যোনটো কুৱেশ্যন কৰিছে যে কোনো প্ৰাৰ্থী বুলি কোৱা নাই বিধায়ক আপুনি ভাবক আম আদমী পাৰ্টি যদি দেলি আমাৰ অসমত যদি ষ্টাব্লিছ হয় প্ৰথম ভুক্তভোগী মনোজ ধান তাৰ স্কুলখন বন্ধ হব নাৰ্ছিং হোমখন বন্ধ হব গম পাইছেনে তেতিয়াহলে আপুনি ভাবক তেখেতে কি চেক্ৰিফাইচ কৰিছে সেইটো হলে পাঞ্জাৱত যেনেকে হৈ আছে দেলহিত যেনেকে হৈছে যোনটো মডেল আমি যোনটো মডেল সপোন এটা চাই আছো যে অসমত এনেকুৱা মডেল এটা হওক যে স্কুল আমাৰ ল'ৰা ছোৱালী কিন্তু যদি জয়ী নহয় তেখেত আম আদমী পাৰ্টীৰ সদস্য হিচাপে জয় পৰাজয় থাকিছে মই কৈছো মোৰ মোৰ মনৰ কথাখিনি যিখিনি আপোনাৰ কথাৰ আন ধৰিহে কৈছ যদি জয়ী নহয় তেখেতে সেই একেই বিদ্যালয়ৰ মালিক হৈ থাকিব আন কোনোবা সেই একেই নহয় আপোচ হোৱা নাই এতিয়া তেখেতে যদি আপোনাৰ আম আদমী পাৰ্টি নাহে নাহি বিজেপি যদি জইন কৰা হল তেতিয়াহলে কি আছিলে হয় নাই নহয় মই বিজেপিৰ কথাটো মই কোৱাই নাই মই কৈছো আম আদমী পাৰ্টীৰ আদৰ্শ আম আদমী পাৰ্টীৰ মুখ্য আহ্বায়কগৰাকীৰ ভাষণৰ আঁত ধৰি মই কথাটো কৈছো আম আদমী পাৰ্টী যদি কব খোজে যে আমি নিকা তেতিয়াহলে সেই নিকা ভাবা সম্পন্ন বা আমাৰ চিকিৎসালয়ৰ মালিক নাই আমাৰ বিদ্যালয়ৰ মালিক নাই সেই কথাখিনিক লৈহে মই কৈছো হয় এটা দল চলাবলৈ হলে এজন আমাৰ প্ৰাৰ্থী এজন লাগিব যিজনে গুৰি ধৰিব পাৰিব সেই সময়টোত অসমত এজন মনোজ ধান বুলি ভাবেছো মই অকণমান হয় আপোনাৰ কাষলৈ আহিছো ভাৰতীয় জনতা পাৰ্টীৰ হয় আৰু সকলোকে ধন্যবাদ জনাইছো আৰু এটা কথা যে তেওঁ উপক্ত যিজন ব্যক্তি এটা দলৰ ব্যক্তি অৰ্থাৎ আম আদমী পাৰ্টীৰ সদস্যাগৰাকীয়ে ক'লে বা আৰু এজন সদস্যই কৈছে প্ৰথম কথা হৈছে সেই দলটোক তেওঁলোকে যেনেধৰণে এনালিচিছ কৰিবলৈ গৈছে আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ যিকেইজন মানে দলটোৰ সৃষ্টিকৰ্তাকেইজনে আজিৰ তাৰিখত বিভিন্ন অভিযোগত অভিযুক্ত মণি চুচি দিয়াৰ কথা আপোনালোকে জানে আজিৰ আজিৰ তাৰিখত কি কয় কেজৰিৱাল ডাঙৰীয়াকো ধৰি লওক ই ডি চামন দিছে তেনেহলে এই গোটেই কথাখিনি ৰাইজ দেখোন একে সময়তে ভাৰতীয় জনতা পাৰ্টীয়ে ধৰি লওক ভাৰতীয় জনতা পাৰ্টীয়ে দেখোন কৰা বুলি অভিযোগ আক্ৰমণমূলক কেনেকৈ তথ্য প্ৰমাণ নথকাকে কোনোবাই ধৰি লওক আক্ৰমূলকভাৱে কৰিব পাৰি নেকি আজিৰ তাৰিখত গণতান্ত্ৰিক দেশত আইন থাকোতে সেইটো কৰিব পাৰে নেকি তাৰপিছত আৰু এটা কথা কলো যে ভাৰতীয় জনতা পাৰ্টী মই এজন ব্যক্তি হিচাপে কোৱা নাই মই আজি সৰ্বাদাৰ কথা এটা আমি আপোনালোকৰ আগত কব বিচাৰিছো সকলো দলৰ কাৰণে এইটো প্ৰয়োজনীয় বস্তু বুলি মই অনুভৱ কৰোঁ তে সৰ্বাদা হৈছে এনেকুৱা ধৰণৰ এটা ৰাজনৈতিক সত্তা যিটো সত্তাই সততা আৰু নিষ্ঠাৰে ৰাজনীতি কৰিব বিচৰা সমাজখনক উজ্জীৱিত কৰে আৰু নৱ প্ৰজন্মক অনুপ্ৰাণিত কৰে তেওঁৰ চিন্তা চেতনাটো সমাজখনৰ কাৰণে অতি প্ৰয়োজনীয় আৰু ৰাজনৈতিক সমাজখনৰ কাৰণে তাতকৈ প্ৰয়োজনীয় গতিকে আমি এইজন নেতাক আমি হেৰুৱাটো আমাৰ ডিব্ৰুগড়বাসীয়ে কেতিয়াও নাভাবে আৰু এটা কথা যে সকলোতে আনন্দ সৰ্বানন্দ সকলোতে আনন্দ দিব পৰা মানুহজনে যিহেতু সৰ্বানন্দ বুলি ৰাইজে এতিয়া মানি লৈছে ৰাইজে অন্তৰাত্মাই বিশ্বাস কৰে আৰু সমগ্ৰ অসমতে এই কথাটো প্ৰতিষ্ঠা হৈছে তাৰ উপৰিও আমাৰ ডিব্ৰুগড় এইজন সন্তান যিজন সন্তানে সমগ্ৰ দেশ যদি নিজকে প্ৰতিষ্ঠা কৰিছে তেওঁ কৰ্ম আৰু চিন্তাৰ জৰিয়তে আৰু প্ৰধানমন্ত্ৰীদেৱৰ এতিয়া আপোন আৰু ঘনিষ্ঠ হৈ পৰিছে তেনেহ'লে আমাৰ ডিব্ৰুগড়বাসীবাসীয়ে এইজন নেতাক কিয় হেৰুৱাব কিয় হেৰুৱাব কওক পৱন পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া তেখেত যদিওবা বিৰোধী উক্ত মঞ্চৰ প্ৰাৰ্থীক লৈ তেখেতে বিভিন্ন ঠাইলৈ গৈছে কিন্তু তেখেতে সু সিদিনা যিখিনি কথা ক'লে সেইখিনিকো আপোনালোকে সাৰোগত কৰি ৰাইজৰ মাজলৈ নিব নেকি যে তেখেতে যে ক'লে যে এখেতে অনাগত সময়ত যেতিয়া আকৌ বিজয়ী হ'ব বিজয়ী হোৱাটো খাটাং বিজয়ী হোৱাটো নিশ্চিত আৰু যেতিয়া বিজয়ী হ'ব ইয়াতকৈও বৰ্তমান যি তেওঁৰ দপ্তৰ আছে তাতকৈও অতি ভাল দপ্তৰ শক্তিশালী দপ্তৰ পাই তেখেতে কাম কৰিবলৈ সুবিধা পাব এই কথাখিনিও আপোনালোকে হয় নিশ্চিতভাৱে যে ঘাটাৰ ডাঙৰীয়াই যিটো কথা কৈছে তেওঁ আচলতে প্ৰেক্টিকেলি সেই কথাটো অনুভৱ কৰিছে আজিৰ তাৰিখত যিটো সামাজিক প্ৰেক্ষাপট তেওঁ যিহেতু বুজি পাইছে কাৰণে সেই কথাটো উপলব্ধি কৰি কথাখিনি ক'লে আৰু এটা কথা যে সঁচা অৰ্থতে আমি বিশ্বাস কৰোঁ আমাৰ ডিব্ৰুগড়বাসীয়ে বা সমগ্ৰ অসমৰ ৰাইজে বিশ্বাস কৰে যেতিয়া কেন্দ্ৰীয় সাংসদ হিচাপে ধৰি লওক কি কৰে কেন্দ্ৰীয় চৰকাৰলৈ তেওঁ যেতিয়া গুচি যাব তেতিয়া নিশ্চিতভাৱে তেওঁ এজন দেশৰ ভিতৰত এখন শক্তিশালী মন্ত্ৰী হিচাপে তেওঁ প্ৰতিষ্ঠিত হ'ব আৰু তেওঁ এজন দেশৰ এজন শক্তিশালী অতি আদৰ্শৱান নেতা হিচাপে কি কয় নিজক প্ৰতিষ্ঠা কৰিব এয়া আমাৰ বিশ্বাস ঠিক আমি তেওঁ সেইকাৰণে এই চিন্তাৰ জৰিয়তে আমি অনুপ্ৰাণিত হওঁ মই আৰু এগৰাকী জ্যেষ্ঠ নাগৰিক আছে মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ আপুনিতো ভাৰতীয় জনতা পাৰ্টীৰ নহয় মই নিৰপেক্ষ নিৰপেক্ষভাৱে কওকচোন কি দেখিছে ডিব্ৰুগড়ত ডিব্ৰুগড়তো ভালেই দেখিছোঁ বাৰু মই মই নিজৰ বিবেকে ভোট দিম আৰু মই মানে কোনো পাৰ্টি হিচাপে নহয় মই নিজৰ যিটো বিবেক যিটো চিন্তা কৰোঁ সেই হিচাপে ভোট দিম কোনকেইটা বিষয় প্ৰথমে আপোনাৰ মনলৈ আহিব যেতিয়া ভোট দিবলৈ যাব মই ভাবোঁ যে অকণমান আমাৰ ডিব্ৰুগড় ৰাইজৰ অলপ ভাল কাম হ'ব লাগে আৰু কিছুমান কাম হৈছে বাৰু নোহোৱা নহয় ভাল কামেই হৈছে তথাপিতো আৰু অকণমান ভাল হ'ব লাগে আৰু মোৰ যিটো চিন্তা সেই হিচাপেই মই ভোট দিম বাৰু আৰু অকণমান ভাল কৰিব পৰা মানুহকেইজন মানুহজন কোনজন হ'ব পাৰে ন মই কথাটো কৈছো কোনটো পাৰ্টীয়ে সেইটো কৰিব পাৰে নাই বিজেপিৰ পাৰ্টীয়ে কৰিম বাৰু নিৰপেক্ষ ব্যক্তিৰ পৰাও মই এতিয়া পক্ষপাতে পাইছোঁ এতিয়া মই কি কৰিম নহয়নে যে কি নহওক ধন্যবাদ আপোনাক ধন্যবাদ আৰু কোনোবা আছে নিৰপেক্ষভাৱে যদি ক'ব খোজে নিৰপেক্ষভাৱে কওক কিন্তু সঁচা কথাখিনি কওক আম আদমী পাৰ্টীক ভাল পায়তো আম আদমী পাৰ্টীক ভাল পাওঁ বুলি কওক যদি আপোনালোকে ভাবে কংগ্ৰেছক ভাল পাওঁ কংগ্ৰেছ অজাপ যদি অজাপ আৰু যদি কোনোবাই কয় যে সৰ্বানন্দ সোণোৱাল বা বিজেপি ভাল তেওঁৰ দৃষ্টিত সেইখিনি কওক মই কাকো কোনো ধৰণৰ কথাত সকাহ বাধা নকৰোঁ মই নকৰোঁ এই কথাখিনি নিশ্চিন্ত থাকক মই আপোনাৰ কাষলৈ আহিছো হয় নিৰপেক্ষ ব্যক্তি হিচাপে আমি সকলোৱে উন্নয়নে বিচাৰো এতিয়াও আমি যথেষ্ট উন্নতি দেখিছো কিন্তু মানে ব্যক্তি হিচাপেও আমি মানে এতিয়া পাৰ্টি নহয় ব্যক্তি হিচাপে চাই আমি ভোট দিম উন্নয়ন আৰু আমাক উন্নয়ন লাগে এতিয়াও যথেষ্টখিনি উন্নয়ন হৈছে যদিও উন্নয়ন আৰু বাকী আছে গতিকে যিসকলে যিজনে তেনেকুৱা উন্নয়ন কৰিব পাৰিব আমি তেনেকুৱা ব্যক্তিকে বাচি ল'ম বুলি ভাবিছো ধন্যবাদ গতিকে আপোনাক মই আপোনাক সুধিব পাৰোঁনে অনুমতি দিবনে আপুনি যে এই চৰ এতিয়া চৰকাৰ চৰকাৰৰ মানে যদি কওঁ চৰ যিটো দলৰ চৰকাৰ সেইফালৰ পৰা সৰ্বানন্দ সোণোৱাল দিল্লীত চৰকাৰ পঞ্জাৱত চৰকাৰ আম আদমী পাৰ্টীৰ ইয়াত কিন্তু আম আদমী পাৰ্টীয়ে এগৰাকী প্ৰাৰ্থী দিছে আৰু বিৰোধী ঐক্য মঞ্চৰ দ্বিতীয়গৰাকী প্ৰাৰ্থী গতিকে এইটো ঐক্যমঞ্চ হৈ আছেনে নাই তেওঁলোকে ভালকৈ ব্যাখ্যা কৰিব কিন্তু তেওঁলোকৰ দ্বিতীয়গৰাকী প্ৰাৰ্থীও আছে অজাপৰ এগৰাকী প্ৰাৰ্থী গতিকে সেইফালৰ পৰা কথাবোৰ ৰাইজে কেনেধৰণে তোলাচনীত জুখিব বুলি ভাবে নহয় এতিয়া মানে আমি চৰকাৰৰ ফালৰ পৰাই উন্নতি পাইছোঁ আৰু চৰকাৰৰ সাহায্য নহ'লেতো আমাৰ উন্নতি নহ'ব চৰকাৰৰ ফালৰ পৰা গতিকে আমি চৰ চৰকাৰী পক্ষকে সমৰ্থন কৰিব লাগিব আৰু ঠিক আছে হয় আপুনি ভাৰতীয় জনতা পাৰ্টীৰ ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হয় মই হা সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱাল মনোজ ধানোৱাৰ বা বিৰোধী ঐক্য মঞ্চৰ আন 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 প্ৰাৰ্থী মই এতিয়া বিৰোধী ঐক্য মঞ্চৰ দুগৰাকী প্ৰাৰ্থী আৰু কোনোবা হয়তো থিয় দিলেও আশ্চৰ্য হ'ব মানে আচৰিত হ'বলগীয়া একো নাথাকিব এতিয়াও মনোনয়ন যিহেতু দাখিল কৰা হোৱা নাই আৰু কোন হয়তো প্ৰাৰ্থীৰ সংখ্যা বাঢ়িব নেকি আপোনালোকৰ দৃষ্টিত নে এই তিনিগৰাকীয়ে থাকিব নে আৰু বাঢ়িব হা কমিবহে নেকি কমিলে আপোনালোকৰ কাৰণে ভাল হ'বনে বেয়া হ'ব মানে বিজেপিৰ কাৰণে বিজেপিৰ সমৰ্থকসকলৰ কাৰণে হে আপোনালোকৰ একোতে সমস্যা নাই আচ্ছা আপুনি কওকচোন কেনে হ'ব ৰণখন কেনে হ'ব নিৰ্বাচনী ৰণ সৰ্বপ্ৰথমেই মই এন ডি টুৱেণ্টি ফ'ৰ আপোনালোকক কাৰ্যকৰ্তাসকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যিটো অনুষ্ঠান কৰিছে ৰাজপাট কাৰ আৰু এইবাৰ চাৰিছশ পাৰ আৰু ডিব্ৰুগড়ত পাঁচ লাখ পাৰ গতিকে আপোনালোকে এই গোটেই উপস্থিতিটোতে আপোনালোকে গম পালে মই এই কথাখিনি আপোনালোকৰ এই যিটো অনুষ্ঠান অনুষ্ঠানৰ যোগেদি জনাই দিলোঁ যে ইয়াত বাৰু আপোনালোকৰ জোৰটো বেছি কিন্তু গোটেই দহটা সমষ্টিতে একেই জোৰ থাকিবনে আমাৰ আমি আমি কৈছোঁ যে ৰাজপাটকাৰ চাৰিশ পাৰ আৰু আমাৰ ডিব্ৰুগড় পাঁচ লাখ পাৰ গতিকে গতিকে আমি আপোনালোকক পাঁচ লাখ পাৰ আমি ছয় লাখো হ'ব পাৰোঁ সাত লাখো হ'ব পাৰোঁ আঠ লাখো হ'ব পাৰোঁ গতিকে আপোনালোকক আমি আজি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা কৈছোঁ আমাৰ কাৰ্যকৰ্তাসকলে আমাৰ মাইক্ৰ' লেভেলত ঘৰে ঘৰে পৃষ্ঠা প্ৰমুখসকল এতিয়া সৰ্বদাৰ কাৰণে ঘূৰি ফুৰিছে ঘৰে ঘৰে পদাপন্ন কৰিছে আপোনালোকে যদি খবৰ লয় গোটেই ডিব্ৰুগড়ৰ সমূহ গোটেই আমাৰ যিটো দহটা সমষ্টি আছে গোটেই দহটা সমষ্টিত কাৰ্যকৰ্তাই কৰ্ম কৰি আছে কিয় সৰ্বানন্দ সোণোৱালক কিয় ভোট দিব বুলি ভাবে কিয় ভোট দিব এজন বলিষ্ঠ নেতা সৰ্বদাৰ আমি সকলোৰে আমাৰ মৰমৰ আৰু সমগ্ৰ অসম নালাগে ভাৰতবৰ্ষৰ পৰা এখন চিনাকি মুখ তেখেতক আমি আমাৰ ডিব্ৰুগড়ৰ পৰা অধিক ভোটত আমি ইয়াৰ পৰা জয়যুক্ত কৰি উঠাম ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছো আপুনি নিৰপেক্ষ বিজেপিৰ নহয়তো পাছত কব বোলে নহয় বিজেপিৰ মানুহেই নিৰপেক্ষ বুলি কৈ আছে আমিতো বহুত মানে ধৰ ৰাস্তা পদূলি মানে আপুনি সদস্য নহয় সদস্য নহয় সদস্য ৰাস্তা পদূলি অৰুণয় আঁচনি চব মানে পাইছো আৰু আপোনালোকে পাইছে কিন্তু চৰকাৰখনে চৰকাৰখনে দেশখন বিক্ৰী কৰিছে বুলি কয় দেশৰ সম্পদসমূহ বিক্ৰী কৰিছে বুলি কয় কৰকাতল বৃদ্ধি কৰিছে দৰৱৰ দাম বঢ়াইছে বুলি কয় এইবোৰ কথাই আপোনালোকক অকণো তলাব নোৱাৰে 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 মানে বিজেপিকে ভোটেপিকেট দিম ইমান মুকলিকৈ আগৰ আগৰ পৰাই আমাৰ মা দেউতাহও আগৰ পৰাই মানে বিজেপিকে ভাল পায় আৰু ভাল পাইছো তাকে ডিব্ৰুগড়ত কথা মানে বিহু বিহু ডিব্ৰুগড়ত কোনে দেখিব মই নাজানো কিন্তু বিহুৰ হয় আপোনাৰ কাষলৈ আহিছোঁ আপোনাৰ কাষলৈ যাম মই আকৌ আপোনাৰ কাষলৈ আহিছোঁ আপুনি নিৰপেক্ষ হিচাপে আছে স্বল্পভাষী ব্যক্তিজনে লাগিছে খুব কমকৈ কথা ক'লে ইমানবোৰ আলোচনা হ'ল ইমানবোৰ আলোচনা হ'ল মানুহৰ মনত জানো প্ৰশ্ন নাই মানুহৰ মনত জানো শংকা নাই যে ভাৰতীয় জনতা পাৰ্টীক আমি ভোট দি যদি আকৌ জিকাওঁ আমাৰ কাৰণে সমস্যা হ'ব আমাৰ কাৰণে প্ৰত্যাহ্বান আহিব ইয়ালৈ বাহিৰৰ নাগৰিক আহিব তেওঁলোকক নাগৰিকত্ব দিয়া হ'ব নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগ আছে এইবোৰ কথাক লৈ আপোনালোকৰ অকণো ভয় নাইনে যদিহে ভাৰতীয় জনতা পাৰ্টীয়ে সকলো ভাল কাম কৰিব বুলি ইয়াত বিভিন্নজনে কৈছে ভাৰতীয় জনতা পাৰ্টী যে ভাল কাম নাই কৰা এইটোতো কোনো নুই কৰিব নোৱাৰে প্ৰতিটো আমিতো প্ৰতিটো পদে পদে দেখিছোঁ যে তেওঁলোকে আমাৰ উন্নতিৰ হকেই চিন্তা কৰি আছে মই কাৰো পক্ষলৈ কোৱা নাই কিন্তু আজি আমি আগৰ যিসকল আছিল কংগ্ৰেছৰ দিনতে হওক বা অন্যৰ দিনতে হওক আমি যিখিনি পোৱা নাছিলো ভাৰতীয় জনতা পাৰ্টীক যদি বা সৰ্বানন্দ সোণোৱালক যদি ভোট দিব বুলি আপোনালোকে বিশ্বাস কৰে নিৰপেক্ষ মানুহকেইজনেও যদি বিশ্বাস কৰে কি কথাৰ কাৰণে বিশ্বাস কৰে মানে বিৰোধীৰ অস্তিত্ব ইয়াত একেবাৰে নায়েই নেকি বা বিৰোধীক লৈ বা যিসকল এটা সময়ত শাসনত আছিল কংগ্ৰেছ বিশেষকৈ কংগ্ৰেছক লৈ অকণো তেওঁলোকে পতিয়ন যাব পৰা নাই নেকি যে কংগ্ৰেছে দেশৰ উন্নয়ন কৰিব নোৱাৰিব ৰাহুল গান্ধীয়ে ন্যায় প্ৰতিষ্ঠা কৰিব নোৱাৰিব মহব কি দোকানৰ কথা যিটো কৈ আছে এই কথাবোৰ ইয়াত প্ৰতিষ্ঠা কৰিব নোৱাৰিব অকল ক'ব লাগে কাৰণে কয় সেইখিনিহে আপোনালোকে ভাবে নেকি তাৰমানে তাহাঁত কংগ্ৰেছে সেই বিশ্বাসটো অটুত ৰাখিব নোৱাৰিলে কিন্তু বৰ্তমান আমাৰ বিজেপি চৰকাৰে অটুত ৰাখিছে সেইকাৰণে এইটোৱে পাৰ্থক্য হয় মানে কম কথাত বহুত কথা কৈ দিয়ে আপুনি হয় আপুনি কিবা ক'ব খুজিছে আহক আগলৈ আহক বিজেপিৰ আপুনি বিজেপিৰ ডিব্ৰুগড়খন বিজেপি মই হৈ আছে নেকি হয় আছে ইয়াত বেলেগ পাৰ্টিৰো মানুহ আছে থাকিলেও ইয়াত আপোনাৰ নব্বৈ শতাংশ মানুহ বিজেপিৰে মানুহ মানে ইয়াত কথা কৈছেনে সমষ্টিটোৰ কথা কৈছে সমষ্টিটোৰ কথা কৈছে লোকসভা লোকসভা সমষ্টিৰ কথা কৈছে আপুনি ইয়াত এতিয়া চাব পাৰে আপুনি আমাৰ পূৰ্বৰ বক্তা এজনে কৈ গৈছে যে আমি সৰ্বানন্দ সোণোৱালক পাঁচ লাখতকৈও অধিক ভোটত জিকাম আৰু তাতকৈ মই এবাৰ আৰু অকণমান ওপৰলৈ গৈ ছয় লাখতকৈ ওপৰত জিকাম আমি আমি সকলোৱে তেওঁ হৈ কাম কৰি আছো পাছফালে ক্ষমা কৰিব পিছফালে যিসকল আছে আপোনালোকো বিজেপিৰ নেকি বিজেপিৰ মানুহ নে এনে আপোনালোকে আপোনালোকে একে কথাই ভাবে নে বেলেগ ভাবে কি ভাবে বিজেপি ভাবে উপায় ডিব্ৰুগড় ডিব্ৰুগড় সমষ্টিত পদুম ফুলে ফুলিব বেলেগ একো নুফুলে ঠিক আছে ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি হাজৰিকা ডাঙৰে কিবা এটা ক'ব খুজিছিল আৰু কোনোবা আছে নেকি আপুনি বিজেপিৰ বাহিৰৰ আৰু কোনোবা আছে নেকি এতিয়া সেইটো কওক অঁ কওক না আপুনি বিজেপিৰ বাহিৰত ক'বনে বিজেপিৰ হৈয়ে ক'ব নহয় কথা হ'ল কি সৰ্বদা আমি অন্ধ সমৰ্থক অন্ধ সমৰ্থক বিজেপি হয় নহয় সেইটো ডাঙৰ কথা নহয় কিন্তু মই এটাই কথা ক'ব বিচাৰিছো যে সৰ্বাদাৰ প্ৰতি সাধাৰণ মানুহৰ পৰা উচ্চ মানুহখিনিৰ লগত যিমানখিনি শ্ৰদ্ধা আছে কিন্তু বৰ্তমান পৰিস্থিতিত সৰ্বাদাৰ তিনিটা এছুলৈ সৰ্বাদাক অলপ বিপদত পেলাবলৈ চেষ্টা কৰিছে সেই তি ইছ্যু হল কাৰ ইছ্যু কথা কৈ আছে জনগোষ্ঠী কথা কৈ আছে এনেকুৱা তিনিটা জনগোষ্ঠী যিখিনি বিৰোধীক কৈ আছে সেই বিৰোধীক কব বিচাৰিছো যাতে সাধাৰণ মানুহখিনি মিছগাইড নকৰে চিন্তাত নাই মানে কাৰ যিখিনি চিষ্টেম সেই চিষ্টেম খিনি সাধাৰণ মানুহখিনিয়ে নাজানে বুজিবলৈ চেষ্টাও নেকে তেৰ লাখ মানুহ ডাইৰেক্ট অসমলৈ নাহে আহিব নোৱাৰে তাৰ ব্যৱস্থা আছে সেইখিনি অসম চৰকাৰে কৰিব মোদী মোদী অসম প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অসমৰ নৰ্থ ইষ্টৰ প্ৰতি যিখিনি শ্ৰদ্ধা ৰাখিছে আমাৰ কাৰ্য আমাৰ যিখিনি আমাৰ হিমন্ত বিশ্ব সন্মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আদি কৰি অন্ধবিশ্বাস মাননীয় স্বানন্দ সোণোৱালৰ প্ৰতি যিখিনি সাধাৰণ মানুহৰ মৰম চেনেহ আন্তৰিকতা আছে ভৱিষ্যতলৈ থাকিব তেওঁলোক তেনেকুৱা মানুহ বিজেপি কংগ্ৰেছ বুলি কথা নাই তাৰমানে তেওঁলোক তেনেকুৱা মানুহ নহয় গতিকে ব্যক্তিকেইজনক আমি জিকাবই লাগিব ভোট লাখ লাখ কোটি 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 ভোটত জিকাব আক্ষেপো আছে আৰু কবলগীয়াও বুলি কৈছে হয় হাজৰিকা ডাঙৰীয়া আপুনি মোক প্ৰথমে এতিয়া প্ৰশ্ন সুধিছিল যে অপ্ৰতিৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ডিব্ৰুগড় সংসদীয় সমষ্টিৰ পৰা আপুনি সকলোৰে মতামতখিনি শুদ্ধভাৱে গ্ৰহণ কৰিলে আৰু এই যিখিনি মতামত দিলে এই কথাখিনি প্ৰায় মানে আমি বুজিব পাৰিছোঁ যে অপ্ৰতিৰিধ্য কাৰণ সৰ্বানন্দ সোণোৱাল যেতিয়া কেন্দ্ৰীয় মন্ত্ৰী হৈছিল মাত্ৰ দুবছৰ যিটো বিভাগ আছিল আমাৰ প'ৰ্ট শ্বিপিং ৱাটাৰৱেজ আৰু আয়ুস মন্ত্ৰালয় তো এই আয়ুস মন্ত্ৰালয়ৰ এই বিভাগকেইটা আমাৰ অসমৰ ৰাইজে কিন্তু ইমান সকলোৱে জনা নাছিল কিন্তু তেখেতৰ কৰ্মদক্ষতাৰ ফলত আজি সৰ্বভাৰতীয় স্তৰত তেখেতে দ্বিতীয়জন সফল মন্ত্ৰী ভাৰতবৰ্ষৰ যিমান মন্ত্ৰী আছে দ্বিতীয়জন সফল মন্ত্ৰী আমি কোৱা নাই নীতি আয়োগে নীতি আয়োগে তো গতিকে তেনেকুৱা এজন মন্ত্ৰীক আমি তেনেকুৱা এজন ব্যক্তিক আমি এতিয়া ভোট দিবলৈ পাব ডিব্ৰুগড়বাসী ৰাইজ তো গতিকে আজি তৎসত্বেও মোৰ প্ৰশ্ন আছে অসমৰ মানুহে গৰিষ্ঠ সংখ্যকে সাগৰ দেখা নাই হয় সৰ্বানন্দ সোণোৱালে সাগৰতনো কি কৰি আছে বন্দৰতনো কি কৰি আছে জাহাজখনক লৈনো কি কৰি আছে সেইখিনি জানো তেওঁলোকৰ বোধগম্য হ'ব নিশ্চয় হ'ব কিয়নো তেখেতে যেতিয়াৰ পৰা এই বিভাগৰ দায়িত্ব অৰ্পণ হ'ল তেতিয়া এই ৱাটাৰৱেজৰ যিটো ব্যৱস্থা যিটো আমাৰ ব্ৰিটিছৰ দিনত আমাৰ জলপথৰ ব্যৱহাৰ হৈছিল আৰু ঊনৈছশ পঞ্চাছ চনৰ ভূমিকম্পৰ পাছত বন্ধ হৈ গৈছিল আৰু সেই পুনৰ এই জলপথটোক ব্যৱহাৰ কৰিবৰ কাৰণে তেখেতে আমাক আমি যি গংগাভিলাচ যিখন অভিযান জাহাজ বিহাৰৰ পৰা আহি যিটো বিদেশী পৰ্যটক লৈ আহিলে আপোনালোকে সকলোৱে দেখিছে শুনিছে তাৰোপৰি আজি আমাৰ ডিব্ৰুগড়ত এটা টাৰ্মিনেল প'ৰ্ট যি বস্তু অনা ন্যাগ কৰিবৰ কাৰণে ইতিমধ্যে স্থাপন কৰা হৈছে আৰু অসমৰ আপোনাৰ শদিয়াৰ পৰা ধুবুৰীলৈ ইয়াতে আপোনাৰ বহুতো ফ্ল'টিং জেঠী আৰম্ভ কৰিছে ইতিমধ্যে আৰু পাণ্ডুত এটা জাহাজ নিৰ্মাণৰ এটা কেন্দ্ৰ ইতিমধ্যে যিটো কলিকতাত আছিলে সেইটো স্থাপন কৰিলে আৰু এনেধৰণে বহু কাম কৰিছে লগতে আয়ুষ মন্ত্ৰালয়ৰ যোগেদিও তেখেতে আজি আমাৰ জকাই শান্তিঘাটত এখন এশ বেডৰ এটা চিকিৎসালয় এতিয়া স্থাপন কৰিছে লগতে গোৱালপাৰাতো সেইদিনাখন পঞ্চাছ বেডৰ এখন আয়ুষ মন্ত্ৰালয়ৰে চিকিৎসা স্থাপন কৰিছে গতিকে এই দুবছৰৰ ভিতৰত ইমানখিনি যদি কৰিব পাৰে যদি অনাগত পাঁচ বছৰ যেতিয়া আমি পাম তেখেতক নিশ্চিতভাৱে কিমান ওপৰলৈ ইয়ালৈ ধন্যবাদ আৰু এটা কথা আছে মই এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ বন্ধু আমাৰ চি পি এমৰ ব্যক্তি কৰাই আহিছোঁ যে সৰ্বানন্দ নিহুকা মাননীয় আমাৰ যেতিয়া মুখ্যমন্ত্ৰী আছিল আৰু এতিয়া বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী আৰু আমি এটা কথা জনা যায় আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এজন জাতীয় নায়ক বুলি আখ্যা দি আছিল নাইণ্টিন ফৰ্টি ছিক্স যিখন ফৰেনাৰ এক্টৰ যোগেদি যিখন আই এম ডি টি আইনখন যেতিয়া তেখেতে নিজে উচিত সুপ্ৰিম কোৰ্টত গৈ যেতিয়া তেখেতে বাতিল কৰিবলৈ সক্ষম হৈছিল আৰু এই কাখনৰ লগত যদি আমি সম্পৰ্ক যদি ৰিজাই চাওঁ যে আই এম ডি টি আইনখন এনেকুৱা এখন ভয়ানক আইন আছিল আমি বিদেশী বুলি কাকো চিনাক্ত কৰিব নোৱাৰো আৰু যিখন কা এই কাখন হ'ল সৰ্বভাৰতীয় স্তৰৰ এখন আইন আমাৰ ইয়াত চৈধ্যজন সাংসদে তাক যিমান হুলস্থুল কৰিলেও এই কাখন আমি কেতিয়াও বা সাংসদজনে কেতিয়াও মানে বাতিল কৰিব নোৱাৰে গতিকে এই কাখন আইনৰ প্ৰক্ৰিয়াৰ মাজেদি ইতিমধ্যে ছাত্ৰ সত্ৰাই ইতিমধ্যে কেছ কৰিছে তাৰ উত্তৰ আমাৰ উচ্চতম ন্যায়ালয়ে দিব গতিকে তেনে কথাত আমি এই কাখনৰ বিষয়ে আজি প্ৰায় দহ দিনমান হৈ গৈছে গৃহীত হোৱা নটিফিকেশ্যন হোৱা আজি শুনিছোঁ আজিৰ তাৰিখলৈ কোনো এই পৰ্টেলটোত এপ্লাই কৰা নাই অসম এপ্লাই হোৱা নাই বিদেশী ক'ৰ পৰা আহিব এশ নব্বৈ জনকৰ পৰা আহিব আৰু এটা কথা মই আপোনাক সকলো জ্ঞাতাৰ্থীয়ে মই জনাব বিচাৰোঁ যে আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীগৰাকীয়ে কি কৈছে যে ভাৰতীয় জনতা পাৰ্টীগৰাকী বোলে পলৰুৱা বোলে মোৰ অনুকম্পা জাগিছে বোলে পাঁচজন শ্বহীদ হ'ল বোলে কা আন্দোলনত বোলে বিভিন্ন সমস্যা আছে বুলি বিৰোধী ঐক্য মঞ্চৰ যিজন প্ৰাৰ্থীগৰাকীয়ে কৈছে মই ক'ব বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টী এটা আদৰ্শ এটা নীতি থকা দল আৰু এই দলত যি সিদ্ধান্ত লয় আমি সকলোৱে মানি লওঁ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী তেওঁ ৰাজ্যসভাৰ সাংসদ আছিল কিন্তু এইবাৰ প্ৰধানমন্ত্ৰীয়ে আগ্ৰহ প্ৰকাশ কৰিছে যে আমাৰ যিবিলাক ৰাজ্যসভাৰ সাংসদ আছে সকলোৱে এবাৰ নিৰ্বাচিতভাৱে আহিব লাগিব আৰু আমাৰ আমাৰ ৰামেশ্বৰ তেলী ডাঙৰীয়া তেখেতে আজি তেখেতে দুটা কাৰ্যকলাপ সুন্দৰ কাম কৰিছে এনেকুৱা নহয় এজন সফল মন্ত্ৰী হয় তেওঁ কিন্তু আমাৰ নীতি আদৰ্শই যেতিয়া আমাৰ ওপৰত যেতিয়া বিবেচনা কৰে আমি তাক নুই কৰিব নোৱাৰো আমি গ্ৰহণ কৰিব পাৰো গতিকে তেনে এজন ব্যক্তি আমি ৰামেশ্বৰ তেলী আমাৰ কাৰণে এজন নেতা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক পাই ৰাইজক উৎসাহিত হৈ আগবাঢ়ি যাবলৈ বিচাৰিছে গতিকে এই যিখিনি কথা অপ্ৰতিৰোধ কথা কৈছে এই অপ্ৰতিৰোধ প্ৰতিফলিত হ'ব আপোনাৰ কাষলৈ আহিছো এটা কথাৰ কাৰণে এই প্ৰশ্নটোৱে তেখেতে খুব এটা ভাল প্ৰসংগ উনুকিয়ালে মোৰ মনৰ পৰা প্ৰায় ওলাই গৈছিল বুলি ক'লেও অত্যুক্তি কৰা নহ'ব যে যিটো বিৰোধীয়ে এপাত শক্তিশাল লৈছে দুগৰাকী তেওঁলোকৰ প্ৰাৰ্থী এগৰাকী প্ৰাৰ্থী আম আদমী পাৰ্টীৰ আনগৰাকী তেওঁলোকৰ ঐক্যমঞ্চৰে অসম জাতীয় পৰিষদৰ এতিয়া কথাটো হ'ল এই কথাবোৰ আলোচনালৈ গৈছে বুলি কোৱা হৈছে যে চাহ জনগোষ্ঠীয় লোকৰ উত্তৰণ সাধিবলৈ হ'লে এগৰাকী চাহ জনগোষ্ঠীয় প্ৰতিনিধি ভাৰতীয় জনতা পাৰ্টীয়ে সদিচ্ছা প্ৰদৰ্শন কৰি দিব লাগিছিলে দিলে সৰ্বানন্দ সোণোৱালক গতিকে সেয়েহে তেওঁলোকে সেই সমৰ্থন আদায়ৰ কাৰণে এটা চেষ্টা চলাব কৰিছে তেনেধৰণে ক'ৰবাত সফল হ'ব ক'ৰবাত বিফল হ'ব এইটো বেলেগ কথা কিন্তু সেই প্ৰসংগটোৱে আপোনালোকক সলখকত পেলাব নেকি চাহ জনগোষ্ঠীয় লোকৰ মনৰ কথা ভালকৈ বুজি পায় বুলি মই অনুভৱ কৰি আপোনাক প্ৰশ্নটো সুধিছোঁ নহয় এই ছ'চিয়েল মিডিয়া এটা দুই এজন নেতাই তেনেকুৱা কৈ আছে যে চাহ জনগোষ্ঠী ডিব্ৰুগড় জিলাটো অসমত চাহটো প্ৰথম চাবৰ পৰা হৈছিলে আৰু চাহ জনগোষ্ঠী আমি যথেষ্ট ইয়াত জনসংখ্যা আছোঁ নোহোৱা নহয় কিন্তু আপুনি চিন্তা কৰকচোন পঁয়ত্ৰিছটা এম এল এ পঁয়ত্ৰিছটা এম এল এ আৰু মন্ত্ৰী চাহ জনগোষ্ঠীৰ পঁয়ত্ৰিছটা এম এল এ মন্ত্ৰী চাহ জনগোষ্ঠীৰ হাজিৰা বঢ়াই দিব নোৱাৰিলে আজি তেওঁলোকে কি কুলা বগাৰ কথা কৈ আছে সেই নেতাকেইটা পঁয়ত্ৰিছটা এম এল এ মন্ত্ৰী থকাৰ পিছত আপুনি আমাৰ চবতকৈ ডাঙৰ গৌৰৱ চাহ জনগোষ্ঠীৰ কাৰণে আৰু আদিবাসী মানুহ কাৰণে ইমান ডাঙৰ ডাঙৰ তেওঁলোকে নেতা থকাৰ পিছত ইণ্ডিয়া ফাৰ্ষ্ট চিটিজেন অফ কোন বুলি কয় ভাৰতবৰ্ষৰ প্ৰথম নাগৰিক কোন বুলি ক'লে ৰাষ্ট্ৰপতি যোন হয় আৰু ৰাষ্ট্ৰপতি যোন কোন হয় আমাৰ চাহ জনগোষ্ঠী আৰু আদিবাসী মহিলা হয় আৰু এই মহিলাগৰাকী তেওঁলোকে যেনেকৈ কৈ আছে যে মহিলাৰ যে তেওঁ কৈ আছে তেওঁ ভাল নেতৃত্ব লওক আমাৰ চৰকাৰে তেত্ৰিছ শতাংশ পাছ কৰাই দিছে তেত্ৰিশ শতাংশ হ'ব এদিন তেওঁ পঞ্চায়ত বা জিলা পৰিষদ বা সভাত তেত্ৰিছ শতাংশত তেওঁ অংশীদাৰ আপোনালোকে মহিলাৰ কাৰণে আৰু আমাৰ আচলতে ৰাজনৈতিক বিতৰ্কবোৰ এনে হ'ব লাগে আমাৰ এদিনা মুখ্য নিৰ্বাচনী আয়ুক্তই কি কৈছে সেইদিনা মুখ্য নিৰ্বাচনী আয়ুক্তই কৈছে যে শত্ৰুতাও তেনেধৰণে কৰিব যাতে মুখামুখি যদি কেতিয়াবা হ'বলগীয়া হয় যাতে মুখখন লুকুৱাব নালাগে নহয়নে গতিকে আপোনালোকে এনেধৰণেই থাকক সেইটো আমি বিচাৰোঁ ৰাজনৈতিক আদৰ্শ আপোনালোকৰ ভিন্ন হ'ব পাৰে আপোনালোকে সৰ্বানন্দ সোণোৱালক ভাল পাব পাৰে আন কোনোবাক ভাল পাব পাৰে সেইটো বেলেগ বিষয় কিন্তু আপোনালোকৰ মাজত ডিব্ৰুগড়বাসী হিচাপে ঐক্য সংহতিটো থকাটো বাঞ্ছনীয় আৰু অলপ অলপ সময় দি দিয়ক যে চমু কৰিব লাগিব কাৰণ এই পঁয়ত্ৰিছটা এম এল এৰ যেতিয়া মই কথা কৈছোঁ মন্ত্ৰীৰ কথা যেতিয়া কৈছোঁ সেইজন এই বগা কলাৰ যেতিয়া কথা আহিছে আপুনি চিন্তা কৰকচোন মই যেতিয়া মোৰ মাৰ গৰ্ভত আছিলোঁ আমাৰ মাটো এতিয়াও পাৰ্মেট কাম কৰে বাগানত এতিয়াও পাত ছিঙে মই যেতিয়া মোৰ মাৰ গৰ্ভত আছিলোঁ আমাৰ মা তেতিয়া কিন্তু বাগানত কাম কৰিবলৈ যায় গৰ্ভত থকা অৱস্থাত তাতে কলম কটে তাতে পাত চিঙে আৰু এই অশান্তি কোম্পানীৰ আমাৰ মা মানে চবচে বেছি পাত ছিঙে তাৰমানে পেপাৰতো নাম আহিছে তেনেকুৱা সেই মোৰ মা গৰ্ভত যেতিয়া আছিলোঁ তেতিয়া আমাৰ মা কয় যে মই কলম কাটিবলৈ গৈছিলোঁ আজিৰ দিনত আমাৰ বোৱাৰীকেইটা কিন্তু ছমাহ ছুটি পায় আৰু বাৰ হাজাৰ টকা পাই সেই যদি সেই তেতিয়া যদি মোৰ মা গৰ্ভত যদি মই ঘৰত থাকি আমাৰ মা যদি ভালকে যদি ভালকে খালেহেঁতেন আৰু আৰাম কৰিলেহেঁতেন তো নিশ্চয় মই আজিৰ দিনত আপোনাৰ নিচিনা কিন্তু বগা হলোহেঁতেন ভাল লাগিল কথা বগা কলাৰ কথা নহয় মনবোৰ বগা হ'ব লাগে মনবোৰ চাফা হ'ব লাগে যিকোনো এজনে কওক হয় সকলোকে নমস্কাৰ জনাইছো সেই কথা নহয় যিহেতুকে হওক বিভিন্ন দলৰ লোকে ইয়াত সমবেত হৈছে মই বিশেষকৈ আমাৰ বিজেপিৰ চাহ মৰ্চাৰ যিজন নেতাই যি কথা ক'লে তাৰ ওপৰত মই কথা এটা ক'ব বিচাৰিছোঁ যে আমাৰ মই এজন চাওঁতালী ল'ৰা মোৰে আমাৰ চাওঁতালীয়ে হয় দ্ৰুপদী মোৰ মোৰ ৰাষ্ট্ৰপতিগৰাকী কিন্তু বিজেপি চৰকাৰে এগৰাকী ৰাষ্ট্ৰপতি আমাৰ জনগোষ্ঠীৰ দি কিনে হাজাৰ হাজাৰ লাখ লাখ মানে আদিবাসী চাহ জনগোষ্ঠী মহিলাক মানে ভোটটো লুটিবৰ কাৰণে এটা নাটক ৰচিলে এইটো কিন্তু একদম সত্য কথা কাৰণ বিজেপিয়ে চাহ জনগোষ্ঠী আদিবাসী লোকৰ কাৰণে যদি কিবা কৰিছে টেম্প'ৰৰী চলিউচন দিছে পাৰ্মানেণ্ট চলিউচন কিন্তু একো দিয়াই নাই মই এইটো বুকু ডাঠেৰে মই ক'ব পাৰোঁ যদি তেওঁলোকে চাহ জনগোষ্ঠীৰ কাৰণে কিবা কৰিছোঁ বুলি ভাবিছে তেতিয়াহ'লে তেওঁলোকে কৰিব লাগিছিলে পাৰ্মানেণ্ট যি লেণ্ড পতা বাগান লাইনৰ মাট পট্টা তেওঁলোকে দিব লাগিছিলে প্ৰত্যেক লাইন কোৱাৰ্টাৰৰ সেইকেইটা তেওঁলোকে দিব পৰা নাই কিন্তু দৰমা কেইটো কাৰণো বঢ়াইছে যি হিচাপে তেওঁলোকে মানে মূল্য বৃদ্ধি কৰিলে মিঠাতেল চাউল দাইল এইবোৰৰ পৰা মানে তেওঁলোকে যোনটো হাজিৰা এতিয়া পাইছে তেওঁলোকৰ মানে দিন কটাবৰ কাৰণে দিগদাৰ হৈ গৈছে মুখৰ পৰা হাঁহি নাইকিয়া হৈ গৈছে চাহ বাগানৰ মানুহৰ এইটো একদম সত্য কথা টকা পইচা লগচ দি বাগানৰ মানে ভোট কাঢ়িবৰ কাৰণে যি ষড়যন্ত্ৰ ৰচিছে বিজেপিয়ে এইবাৰ কিন্তু সফল নহয় একদম এইটো খাটাং কথা আপোনালোকৰ পক্ষত থাকিব ধন্যবাদ দিয়ক মই আৰু এজনৰ কথাই ল'ম আপোনাৰ কথা মই এওঁৰ কথা লোৱা আৰু এটা কাৰণ আছে সেইটো হ'ল এই ব্যক্তিগৰাকীয়ে আমাৰ চেনেলৰ চতুৰ্থ বৰ্ষ পূৰ্তি তেখেতে আমাৰ চেনেলৰ মানে আৰু উত্তৰ উত্তৰ হওক সেইখিনি তেওঁ কামনা কৰি তেওঁৰ বন্তি প্ৰজ্বলন কৰিছিলে নহয় প্ৰাৰ্থনা জনাইছিলে আৰু মেণ্ডলিন বজাইছিলে সেইকাৰণে আপোনাক এই আজিৰ এই সময়খিনিত এই সুযোগ হিচাপে লৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ আজি নিৰ্বাচনৰ কথাটো কওক এতিয়া আজি ৰাজপাত কাৰ অনুষ্ঠানটো যেতিয়া আপোনালোকে আয়োজন কৰিছিল তাৰপিছত তেওঁ ঘৰৰ পৰা আহিছোঁ এটা গীত এটা গাম বুলি গীত নহয় কথা এষা ক'ম বুলি আহিছিলোঁ হয় আজি তাৰ কাৰণে আপোনালোকৰ ধন্যবাদ জনাইছোঁ অসমীয়াত বিয়া কৰাত এটা কথা আছে যে বিশেষ থাকিলে বিশেষখন থাকিবই আমাৰ অসমীয়াত সদায় বিতৰ্ক হ'বই কাৰণ আমি জীৱনত প্ৰথম যেতিয়া এটকা পঁচিছ পঁচাঠি স্কুলত নাম লগাইছিলোঁ এতিয়া খুব এটা বেয়া লচন এটা পঢ়িলোঁ অ' ফুল অ' ফুল নুফুল কিয় গৰুৰে আখ খালে মই ফুলিম কিয় অ' গৰু অ গৰু আখা কিয় গৰখীয়া মোৰ নেখালে মই নাখিম কিয় এইবিলাক সদায় বিতৰ্ক থাকিবই সেইকাৰণে মই কৈছোঁ মোৰ অঞ্চলটো হ'ল বৰপথাৰত কাৰণে এটা হ'ব লাগে মোৰ মতে মোৰ অঞ্চলটো হ'ল বৰপথাৰত হয় বৰ এনেকুৱা এটা ৰাস্তা নাই এনেকুৱা এটা মানে ঠাই নাই তাত আজি কিছুমান ব্যক্তিয়ে তাত ইলেকশ্যন কেম্পেইনিং কৰি আছে মই ভাবিছোঁ কি শব্দ কি অৰ্থত কেম্পেইনিং কৰিছে তাত তিনিখন পুৰণা কাঠৰ দলং আছিল সেই দলংখন আজি আমাৰ ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন মহোদয় তেওঁক প্ৰকাশ কৰিলে কিন্তু ব্যক্তি পইচা ব্যক্তিগত পইচা কাম কৰা নাই তেখেতৰ চৰকাৰী পইচা কাম কৰিছে কিন্তু বস্তুটো হ'ল কি সেই অঞ্চলত তেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল এসংগত হিতেশ চইকীয়া সেইটো অঞ্চলখন কংগ্ৰেছৰ বাকচ আছিল ৰহৰ ৰহৰ তাত নাটক মিটিং পাতিব যায় কিন্তু সেই ব্যক্তিলে কিয় নকৰিলে আপোনালোকৰ আজি উদয়ন পুঁজিৰ পৰা আমাৰ এই বাৰু তিনিখন দলং পকী কৈ দিয়ক কিয় নক'লে কিন্তু এইকাৰণেই কিছুমান কথা আমাৰ অসমত অসমীয়া কথা এটা আছে যে বিয়াই বিয়াখনত বিয়া বিশেষ থাকিলে বিশেষণ থাকিবই অসমীয়া এবাৰ বহুত ভোটত জিকিব বুলি মই এটা বিশ্বাস এটা আছে ধন্য ধন্যবাদ মই মই সদৰ শেষত জৈন ডাঙৰীয়াক দেখিছোঁ মই খুব চমুকৈ মই অনুষ্ঠান সামৰিব লাগিব এগৰাকী জ্যেষ্ঠ সাংবাদিক এগৰাকী ব্যৱসায়ীও লগতে গতিকে ডিব্ৰুগড়ৰ সকলোৰে চিনাকি খুব চমুকৈ কি হ'ব ডিব্ৰুগড়ত শেষত সকলোৱে নিজৰ নিজৰ কথা ক'লে আপোনাৰ দৃষ্টিত কি হ'ব যেন অনুমান হৈছে নমস্কাৰ মোৰ পৰিচয়টো ৰাজদ্বীপ বাইলং দাদাই দিছে মই এটা ব্যৱসায়ী হিচাপত যিটো দেখিছোঁ যে আমাৰ ইয়াতে আমাৰ জনপ্ৰিয় আমাৰ নেতা সৰ্বদা ইয়াৰ পৰা থিয় হৈছে নিশ্চিত ৰূপে তেওঁহে জিকিব আৰু আমি চবেই বিচাৰিছোঁ যে তেওঁ জিকক কাৰণ যে তেওঁ আজিৰ দিনত অসমৰ ফালৰ পৰা তেওঁ বহুত প্ৰভাৱশালী নেতা হিচাপত তেওঁ আজি গোটেই ভাৰতত তেওঁ আজি নিজৰ হেৰিটো কৰিব পাৰিছে আৰু আমি এই বস্তুটো গৰ্ব ফিল কৰোঁ যে আমাৰ ডিব্ৰুগড়ৰ পৰা আমাৰ সৰ্বদা ইয়াৰ পৰা থিয় হৈছে আৰু আমি বিচাৰিম যে তেওঁ অধিক মানে আমি যিমান পাৰোঁ তেওঁক যিমান বেছি ভোটেৰে তেওঁক আমি জিকাব পাৰোঁ সেইটো ডিব্ৰুগড়বাসীৰ কাৰণে ভাল হ'ব ধন্যবাদ বহুত বহুত ধন্যবাদ মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোক আহিল বিভিন্ন প্ৰান্তৰ পৰা আপোনালোক আহিল আৰু মই ক'বই লাগিব যে টিংখাঙৰ পৰা কোনোবা যদি আহিছে দুলীয়াজানৰ পৰা কোনোবা আহিছে কোনোবা লাহোৱাল চাবোৱাৰ পৰা আহিছে এনেধৰণে আহিছে ডিব্ৰুগড়ৰ কথা বাৰু আছেই যে কি নহওক আমি ডিব্ৰুগড়ৰ আলেখলেখ ল'বলৈ যত্ন কৰিছোঁ আমি ডিব্ৰুগড় সংসদীয় সমষ্টিটোক আমি দুখন জিলা হিচাপে গুৰুত্ব দি আমি ডিব্ৰুগড় আৰু তিনিচুকীয়া এই দুয়োখন জিলাত দুটা অনুষ্ঠান কৰাৰ পোষকতা কৰিছিলোঁ প্ৰথমটো অনুষ্ঠান আমাৰ ৰাজপাট কাৰ ডিব্ৰুগড়ত ইতিমধ্যে সম্পন্ন হৈছে আৰু যাৰ কাৰণে কৃতিত্ব আপোনালোকৰ আপোনালোকৰ উপস্থিতি মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে নিজৰ মনৰ কথাখিনি কৈছে ভোটাৰে এতিয়া আপোনালোকৰ মনৰ কথাখিনিৰ মতেই কাম কৰিব নে তেওঁলোকে পৃথক চিন্তা কৰিব সেইটো সময়লৈ এৰি পুনৰবাৰ সদৰিকে ধন্যবাদ জ্ঞাপন কৰি ডিব্ৰুগড়ৰ আমাৰ এই অনুষ্ঠান ৰাজপাট কাৰৰ পৰা মই ৰাজদ্বীপ বাইলুং বৰুৱাই বিদায় লৈছোঁ ধন্যবাদ